হে ডিয়াৰ্চ গুড মৰ্ণিং সকলোকে গুড মৰ্ণিং আজি তোমালোকলৈ মোৰ জেনেৰেল চাইন্সৰ ছেকেণ্ড পাৰ্টত স্বাগতম জনাইছোঁ আৰু সকলোৱে এই ছেকেণ্ড পাৰ্টটো কিহৰ বুলি গম চাগৈ পাইছে থাননেল চাই পেলাই ছেকেণ্ড পাৰ্টটো আজিৰ হৈছে জেনেৰেল চাইন্সৰ লৈ আহিছোঁ হে আগৰ যোনটো ভিডিঅ' আছিলে সেইটো পাৰ্ট ওৱান আছিলে আজি পাৰ্ট টু লৈ আহিছোঁ মাষ্টাৰ ভিডিঅ' হয় মানে মাষ্টাৰ তেজপেপাৰৰ মাষ্টাৰ ভিডিঅ' হয় লং ভিডিঅ' হয় সেইটোতে মই দিব পাৰোঁহেঁতেন টু আৱাৰ্চৰ ওপৰত হৈ যাব সেইকাৰণে মই এইটো লৈছোঁ সিমান কথা নাপাতি বলা ডাইৰেক্ট ভিডিঅ' লৈ যাওঁগৈ এইটোতো জেগা ওৱান আৱাৰৰ ওপৰত হ'ব কেৱল এম চি কিউকেইটাই হে চ' আজিৰ প্ৰথম ভিডিঅ'টো ডিষ্ট্ৰিকটো হৈছে আমাৰ সন্মুখত লখিমপুৰ ডিষ্ট্ৰিক্ট চ' প্ৰথম কুৱেশ্যনটো কি কৈছে যে যে কি গোটে যেতিয়া লঘু হাইড্ৰ ক্লৰিক এচিড লোৰ গুড়িত যোগ কৰা হয় কি গোটে যেতিয়া লঘু হাইড্ৰ ক্লৰিক এচিড কিহৰ লগত যোগ কৰা হয় লোৰ গুড়িৰ লগত চোৱা এন্সাৰ অপশ্যন চাৰিটা আছে হাইড্ৰজেন গেছ আৰু আইৰন ক্লৰাইড উৎপন্ন হয় শুদ্ধ উত্তৰটো হৈছে যে হাইড্ৰজেন গেছ আৰু আইৰন ক্লৰাইড উৎপন্ন হয় কি কি উৎপন্ন হয় হাইড্ৰজেন গেছ আৰু আইৰন ক্ল'ৰাইড উৎপন্ন হয় পিছৰ কুৱেশ্যনত আহি যোৱা কি কৈছে তলত লিখিত এ বি চি ডি যোগবোৰৰ ওপৰত বিক্ৰিয়া বিক্ৰিয়াৰ বিক্ৰিয়াৰ বিক্ৰিয়াজাত পদাৰ্থ এটা কথা এটা কুৱেশ্যন তোমালোকক মই কৈ দিওঁ বিক্ৰীয়ক আৰু বিক্ৰিয়াজাত পদাৰ্থ তোমালোকে চাগে গমেই পাইছা মানে সমীকৰণৰ আগত সুস্থ হ'ব নোৱাৰা মানে সমীকৰণৰ আগত মানে কাঠ চিনৰ ইফালে তোমালোকে এনেকৈ ক'লেও নহ'ব যে লেফ্ট চাইডত যিকেইটা বহি থাকে সেইকেইটাই কি বিক্ৰীয়ক আৰু ৰাইট চাইডত যিকেইটা থাকে সেইকেইটা বিক্ৰিয়াজাত ৰাখিবা হা পিছত ইয়াত কৈছে যে বিক্ৰিয়াজাত পদাৰ্থ বিক্ৰিয়াজাত জা বিক্ৰিয়াত জাৰিত আৰু বিজাৰিত হোৱা পদাৰ্থবোৰ ক্ৰমে ইয়াত কোনকেইটা মানে জাৰিত হয় আৰু বিজাৰিত হয় কি কৈছে কোনকেইটা জাৰিত হয় বিজাৰ্থ ইয়াত দেখিছা এম এ ন টু মই এনেকৈয়ে কৈ আছোঁ প্লাছ ফ'ৰ আইচিএল এনেকৈ দিয়াৰ পিছত এইকেইটাত ইয়াত কোনটো জাৰি থৈছে কোনটো বিচাৰি থৈছে সেইটো ক'ব লাগে চোৱা ইয়াতো কি হৈছে এণ্ড বি এ আৰু বি এই দুটা কি হৈছে জাৰিত আৰু বিজাৰিত হৈছে ইয়াত অলৰেডি কৈছে দি কৈয়ে দিছে যে বিক্ৰিয়াত জাৰিত আৰু বিজাৰিত পদাৰ্থবোৰ মানে জাৰিত আৰু বিজাৰিত এ আৰু বি জাৰিত আৰু বিজাৰিত হৈছে ফিচত কুৱেশ্যনত আহি যোৱা এই যে এ আৰু আৰ মনত আছে পাইছিলোঁ যেন এচিডৰ জলীয় দ্ৰব্যই বিদ্যুৎ পৰিবহণ কৰে মানে ইয়াত এ টু শুদ্ধেবুল নে আৰ টু শুদ্ধে বোলো এই দুটাই ওলাব লাগে ইয়াত কৈছে যে এই দাবী কৰিছে যে এচিডৰ জলীয় দ্ৰব্যই বিদ্যুৎ পৰিবহণ কৰে আৰু যুক্তি আছে যেন ইয়াৰ যে অম্লই জলীয় দ্ৰব্যত ইছফুলাচায়ন মুক্ত কৰায় ইয়াৰ ভিতৰত এইটো এটা অপশ্যন সোমাই গৈছে ইয়াত মানে কোনটো কোনটো কোন ইটো ওলাব লাগে চোৱা বধ চি নম্বৰটো শুদ্ধ কি কৈছে বধ দুয়োটাই শুদ্ধ তাৰমানে কি দুয়োটাই শুদ্ধ ইয়াত দিয়ে দিছে চোৱা এ আৰু আৰ দুয়োটাই শুদ্ধ আৰু আৰ হৈছে এৰ প্ৰকৃত ব্যাখ্যা ঠিক আছে তাৰপিছৰ কুৱেশ্যনত আহি যোৱা এটা জলীয় দ্ৰব্য কি কৈছে যে এটা জলীয় দ্ৰব্য এক্স এ নীলা নীত মাছ ৰঙা কৰিলে এক্স হৈছে এটা কি অম্ল এক্স কি এটা অম্ল ঠিক আছে তাৰপিছত কুৱেশ্যন এটা আহি যাওঁ মই অলপ স্পীডত যাওঁগৈ ইমান এক্সপ্লেইন নকৰোঁ হা ছ' পাঁচ নম্বৰত কৈছে জলীয় বাষ্পৰ সৈতে আইৰণক দীৰ্ঘসময় উত্তপ্ত কৰিলে তলত দিয়া কোনটো আইৰণৰ অক্সাইড উৎপন্ন হয় ফেৰেক অক্সাইড চ' চ' এফ ই থ্ৰী অফ'ৰ এইটো উৎপন্ন হয় ঠিক আছে ছয় নম্বৰত কৈছে বিশুদ্ধ দাঁতৰ তুলনাত শংকৰ দাঁতটোৰ বিদ্যুৎ পৰিবাহিতা কি হ'ব কম হ'ব ঠিক আছে মানে দুই নম্বৰ শুদ্ধ এটা মলই অক্সিজেনৰ লগত বিক্ৰিয় কৰি উচ্চ কলনাংকৰ যোগ উৎপন্ন কৰে কিহৰ উচ্চ যোগটো পানীত দ্ৰবনীয় সম্ভৱৰ মলটো কি হ'ব কেলচিয়াম ঠিক আছে ৰান্ধনী ইয়াত কৈছে যে ৰন্ধন সামগ্ৰী প্ৰস্তুত কৰিবলৈ কি যে ৰন্ধন সামগ্ৰী প্ৰস্তুত কৰিবলৈ এলুমিনিয়াম ব্যৱহাৰ কৰা হয় তলত দিয়া কোনকেইটা ধৰ্মৰ বাবে এলুমিনিয়ামৰ এই কাৰ্যত ব্যৱহাৰ কৰা হয় শুদ্ধ এন্সাৰটো হ'ব কেৱল এক আৰু চাৰি মানে একো শুদ্ধ মানে একো ব্যৱহাৰ কৰা হয় চাৰি টুকিহৰ ব্যৱহাৰ কৰা হয় ন নম্বৰ কি কৈছে চোৱা তলৰ কোনবিধ যোগত ত্ৰিভান্দনী আছে তলৰ কোনবিধ যুগত ত্ৰিভান্দনী ত্ৰি বান্ধনী বুজা নাই মই দেখুৱাই দেউতাৰে যিটো ত্ৰি বান্ধনী চি চি ত্ৰি বান্ধী মানে বান্ধনী তিনিটা চোৱা এটা ইয়াত একদম শ্বৰ্টকাটোৱে বুজাই দিওঁ ইয়াত এইবিলাক বান্ধনী ইয়াত এইটো দা দাঢ়ি গৈ এইটো কেইটা দেখিছোঁ এটা দুটা মানে এইটো এচৰ চাই চিৰ চাৰিওফালে কেইটা হ'ব লাগিব তিনিটা তিনিটা অ' চৰি এইটো হোৱা নাই এইটো হোৱা নাই ভুল হৈছে ইয়া এনেকৈ দিওঁ এনেকৈ এটা এনেকৈ এটা চোৱা এটা চিট কেইটা ইয়াতে এটা আছে চাৰিটা হ'বলৈ তিনিটা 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 লাগে ন এই যে এইজ এটা এজ এটা চোৱা এই টু চিৰ লগত এতিয়া চোৱা এক দুই তিনি চাৰি এ টো চিৰ লগতে এক দুই তিনি চাৰি তাৰমানে মাজত কিছুমান ধানি তিনিটা হৈ গৈছে সেইকাৰণে চি টু এইচ টু চোৱা চি এটা দুটা এইচ কেইটা হ'ল এইচ দুটা এই এটা দুটা এই যে এই যে এটা হৈছে ঠিক আছে দহ নম্বৰ কুৱেশ্যনত আহি যোৱা ক অংগৰ লগত খ অংশ মিলোৱা এই মিলোৱাকেইটা মই তোমালোকক ক'লোহেঁতেন আছে ঠিক আছে মই এইটো কৈ দিওঁ অলপ চোৱা বি নম্বৰটো শুদ্ধ বি কিয় শুদ্ধ কৈছে যে এৰ লগত এই দেখিছা কলম এ এইটো এ প্ৰফেনৰ ক্ল'ৰ' প্ৰফেনৰ লগত কি মিলে তিনি নম্বৰটো ক্লৰো প্ৰফেনৰ লগত কি হেল'জেন প্ৰপাননৰ লগত বি নাম্বাৰৰ লগত কি মিলে এক নম্বৰ বি নম্বৰৰ লগত কি মিলে এক নম্বৰ কীৰ্তন বিউটানৈক এচিডৰ লগত বিউটানৈক এচিডৰ লগত চাৰি নম্বৰ কাৰ্বহাইজেলিক এচিড ইথানলৰ লগততো এইটো মিলিবই দুই নম্বৰ এলক'হল এই থানালৰ লগত কি মিলে দুই নম্বৰ এলকহল ঠিক আছে এতিয়া সেইকাৰণে দুই নম্বৰ শুদ্ধ তাৰপিছৰ কুৱেশ্যনত কি কৈছে চোৱা যে তলৰ চিত্ৰত কেইটামান হাইড্ৰকাৰ্বন যৌগ দেখুওৱা হৈছে এইটোত কি কৰিবলগীয়া চাব এ বি চি আৰ ইয়াত কৈছে যে এইসমূহৰ ভিতৰত কোনকেইটা যৌগত এলকাইন শ্ৰেণীৰ শ্ৰেণীবদ্ধ কৰিব পৰা যায় কোনকেইটা চোৱা গোটেইকেইটামান ৰং হয় এইটোত মানে কি কৰা হয় শুদ্ধ কৰা হয় যে অনলি কেৱল এক আৰু চাৰি তাৰমানে এক আৰু চাৰি টু আৰু টু ঠিক আছে ছি নম্বৰটো শুদ্ধ ওৱানলি ওৱান এণ্ড ফ'ৰ ঠিক আছে তাৰপিছৰ কুৱেশ্যনত কি কৈছে চোৱা যে তলত দিয়া কোনটো মূলৰ দুটা কক্ষ থাকে আৰু দুয়োটা কক্ষ ইলেক্ট্ৰনৰ পূৰ্ণ হৈ থাকে নিয়ন ঠিকেই কৈছে প্ৰথম কক্ষত মানে দুটা থাকিলে ফুল হৈ থাকে এই চোৱা এটা দুটা নিয়ন হাইড্ৰজন হিলিয়াম লিথনিয়াম বৰণ কাৰ্বন হাইড্ৰন নিয়ন দহ নম্বৰ হয় চোৱা ইয়াত যদি দুটা হয় ভৰ্তি হৈ গৈছে তাৰপিছততো ওপৰিঞ্চি কেইটা থাকে আঠটা থাকে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ছয় ইয়াত আঠ ইয়াত দুই তাৰমানে দহ ঠিকে আছে এতিয়া লেক্টীয় পৰমাণুৱ পৰমাণুৰ সংখ্যা কিমান আছিলে দহটা ঠিক আছে পৰমাণিক সংখ্যা কিমান দহটা সেইকাৰণে ঠিক আছে দুয়োটা কক্ষ ভৰ্তি হৈ থাকে তাৰপিছত কুৱেশ্যনটো আহি আহি যোৱা তলত দিয়া মৌলসমূহ দাঁতি বা দৰমাৰ অধক্ৰম হৈ যোৱা অধক্ৰম মানে অধক্ৰমটো সজাব কৈছে বি নম্বৰটো শুদ্ধ ঠিক আছে মানুহৰ পাচন নলীৰ ক্ষেত্ৰত শৰীৰৰ অংগসমূহৰ কোনটো ক্ৰম শুদ্ধ মানুহৰ পাচন নলীৰ ক্ষেত্ৰত কোনটো শুদ্ধ সেইটো ক'ব লাগে সকলোৱে জানো প্ৰথম মুখ গোবৰ মানে মুখটো থাকে পিছত গ্ৰাহ নলী মানে যোনটো নলী আছে বাট সোমাইহে পিছত আছে পাকচলী ক্ষুদ্ৰান্ত একদম বৃহদন্ত লাষ্ট ঠিক আছে বি নম্বৰটো শুদ্ধ তাৰপিছত কুৱেশ্যনত আহি যোৱা কি কৈছে যে উদ্ভিদ কোহৰ কোনবিদ অ কোহ অংগাণুত বৰ্জিত পথত সঞ্চিত হৈ থাকে ৰহধানী ঠিক আছে পিছত গৈছে তলতলোক বৈশিষ্ট্যপূৰ্ণ প্ৰক্ৰিয়াসমূহৰ কোনকেইটা অবাধ চহনত প্ৰত্যক্ষ কৰা হয় কোনকেইটা ছ ইয়াৰ কোনকেইটা অবাধ চহনত প্ৰত্যক্ষ কৰা হয় দুই আৰু তিনি অঁ দুই তিনি চাৰিও ঠিক আছে এই তিনিওটা মানে দুই নম্বৰ তিনি নম্বৰ চাৰি নম্বৰটো অবাধ চহনত কি কৰা হয় প্ৰত্যক্ষ কৰা হয় মাছ তাৰপিছত কুৱেশ্যনত ব'লা দুটা নিউৰনৰ মাজৰ ফাৰ্ষ্টটো কি বুলি কোৱা হয় চাইনেপ্ছ বুলি কয় বা চাইনেপছ বুলি কোৱা হয় ক অংগৰ লগত খ অংশ মিলে এই বাৰ বাৰ ক অংশ খ অংশ দেখিছা মই তোমালোকক মিলাই আছোঁ হে এৰ লগত যদি বি হয় ঠিক আছে এইটো দিব লাগিছিল এডনেৰ লগত অধিভাগ এৰ লগত যদি দুই নম্বৰটো হয় বি ৰ লগত এক নম্বৰ ঠিক আছে এষ্ট্ৰজেনৰ লগত হোকৰা হয় টেষ্টাৰণৰ তেনেহ'লে চিৰ লগত কি মিলিব চাৰি মিলিব টেষ্টাৰনৰ লগত অণ্ডা হয় আৰু থাইৰেক্সেনৰ লগত কি হ'ব থাইৰড ক্ৰন্টি অ'কে তাৰমানে ইয়াত কোনটো মিলিব এৰ লগত দুই প্ৰথম যোনটো আছে এৰ লগত দুই গোটেইকেইটা দেখিছে দুই দিছে বিৰ লগত কি হ'ব লাগিব বিৰ লগত এক তাৰমানে অঁ বিৰ লগত চাৰিটো হ'ব লাগিব মই ভুল লিখি দিছোঁ অঁ চি এৰ লগত যদি দুই হয় এৰ লগত যদি দুই হয় বি ৰ লগত হ'ব চাৰি চিৰ লগত হ'ব এক এইটোৰ লগত এইটো এইটোৰ লগত এইটো চিৰ লগত এক আৰু ডিৰ লগত তিনি ঠিক আছে হে ৰং হৈ গৈছে এইটো বিদ্যুৎ কি হ'ব চোৱা যে ভি ঠিকে বিছ নম্বৰ কুৱেশ্যনত চেং কৈছে যে এ প্ৰতিপজনীয়ে স্বয়ংক্ৰিয়ভাৱে কাৰ্য কৰে আকৌ আঁৰত কৈছে যে প্ৰীপজনী স্নাই ৰাজ্যৰ দ্বাৰা নিয়ন্ত্ৰিত হৈ থাকে শুদ্ধ কোনটো বোল কোনটো ওলাব লাগে চ বধ এই মানে বধ কৈছে যে এইটো চি নম্বৰটো শুদ্ধ একৈছ নম্বৰতে কি কৈছে চোৱা কওঁ এই ইমান মিলোৱা আহি গ'লো আহি গ'লোঁ ঠিক আছে চোৱা এইটো চোৱা এৰ লগত অক্সিজেনৰ লগত এইটোত মই দেখুৱাই আছোঁ অক্সিজনৰ লগত এৰ লগত যদি দুই নম্বৰটো মেলে অক্সিজেনৰ লগত উদ্ভিদৰ কোহৰ আকাৰ দীঘল হয় বি নম্বৰৰ লগত কেই নম্বৰ মিলিব জেভাৰলিনৰ লগত চাৰি নম্বৰ উদ্ভিদৰ কাণ্ডাৰ বিডিত সহায় কৰে এতিয়া চি নম্বৰৰ লগত তিনি নম্বৰ চিটো ঠিকেই আছে কুবিধাজনক সহায় কৰে চাইটো মানে এতিয়া এফ চাইটিক এফ চাইটিক এচিডৰ লগত এক নম্বৰটো মিলে এক নম্বৰটো মিলে ঠিক আছে হৈ গৈছে এতিয়া আহি যাওঁ তাৰপিছৰ কুৱেশ্যনত তাৰপিছৰ কুৱেশ্যনটোত কি কৈছে যে বাইছ নম্বৰ চোৱা তলৰ কোনটো জনসংক্ৰমিত ৰোগ নহয় ইষ্টুজেন ডিম্ব হয় এই গোটেইকেইটাৰ জনসংক্ৰমিত ৰোগ হয় ঠিক আছে তাৰপিছত ত্ৰিছ নম্বৰ কুৱেশ্যনত কৈছে যে তলত দিয়া চিত্ৰত এ বি আৰু চি ক্ৰমান্বয়ে দেখুওৱা হৈছে কোনটো কি নাম লিখিব লাগে হা চব চি নম্বৰটো শুদ্ধ জন্মকাণ্ড এ হৈছে কি জন্মকাণ্ড পিছত কি কৈছে বি হৈছে বিজ পত্ৰ আৰু সেইটো হৈছে ব্ৰোন একদম ব্ৰোন ঠিক হৈ থাকিছে ব্ৰোণ কাণ্ডত চৌবিছ নম্বৰত কি কৈছে যে এ বি আকৌ এ বি হেৰি কৰিছে যেই হওক শুদ্ধ উত্তৰটো তোমালোকে চাই ল'বা শুদ্ধ উত্তৰ হ'ব এ ইজ ফলচ বাট বি ইজ্ৰু মানে এ টু ভুল বি টু শুদ্ধ ইয়াত আৰ দিয়া নাই ছ' ইয়াত কৈছে যে উ টি এ আৰু বি উদ্ভিদৰ আংগিক বিস্তাৰণৰ ওপৰত বিবেচনা কৰি শুদ্ধত কি কৈছে ডাইৰেক্ট উদ এ নম্বৰত কৈছে উদ্ভিদে আংগিক আংগিক বিস্তাৰণ পদ্ধতিৰ দ্বাৰা বংগবিস্তাৰ কৰে বিত কৈছে যে এই পদ্ধতিৰ উৎপন্ন হোৱা উদ্ভিদৰ চৰিত্ৰগত বৈশিষ্ট্যবোৰ পৈত্ৰিক পুৰুষৰ সৈতে একে হয় বিধটো ঠিকে আছে বাট এইটো ৰং হয় ঠিক আছে পিছৰ কুৱেশ্যনত আহি যোৱা মেণ্ডেলৰ এক অংশৰ এক অংকৰ পৰীক্ষা এপটো এইটো সকলোৱে জানে এক অংকৰ যদি প্ৰথমটো আহি গৈছে যিহেতু সেইটো কি হ'ব প্ৰথম মানে ওৱানছ টু থ্ৰী যে সেইটোৱেই আছিল যে আৰু থিয়ে থ্ৰিছ টু থ্ৰী ষ্টু কেনেকুৱা আছিল ওৱান নে কি এই সংযোজন কোহে যদি পিতৃৰ পৰা এই সংযোজন কৰি গৈছে ফিটাৰ এক্স ক্ৰমজম লাভ কৰে তেন্তে সন্তানটো হ'ব কি ছোৱালী এক্স ক্ৰমজন্ম লাভ কৰিলে ছোৱালী হ'ব হা কি কৰাৰ পিতৃ কৰ পৰা দেউতাকৰ পৰা ঠিক আছে সাতাইছ নম্বৰ চোৱা সমাংস্ত অংকৰ শুদ্ধ গুণটোক বাছি উলিওৱা শুদ্ধ গোন্ধটো হয় সমস্ত বাটো চৰাই ঠে ডেউকাৰ পকিলা ৰং পকিলা পাকিলে ৰং হয় বাদুলীৰ দেউকাৰ আৰু বাটো চৰা ডেউকাটো ৰং হয় শুদ্ধ যেতিয়া বেকুলীৰ আগ ঠেং জেতিৰ আগ ঠেং আৰু বাটো চৰা ডেউকা গোটেইকেইটা কি শুদ্ধ এখন সমতল কি কৈছে যে এখন সমতল দাফনৰ ফকাশদ্ৰ হ'ব অহীম অহীমটো গমেই পাইছে অত্যাধিক ডাঙৰ ঠিক আছে তাৰপিছত কুৱেশ্যনত আহি যোৱা তলৰ চিত্ৰত এখন অৱতল দফনত আপত্তিত ৰশ্মিৰ গতিপথ দেখুওৱা হৈছে গতিপথ দেখুৱাইছে সেইটোৰ শুদ্ধ অঞ্চল ওলাব লাগে চি এফ পি এইবিলাক ক'ত আছে চোৱা চি আৰ এফৰ মাজত কি হৈছে যে কি কৈছে ৰশ্মি অদফলৰ কোন অংশত নিহিত হৈছে মানে ৰশ্মিসমূহ কোন অংগত সেইটো দেখুৱাব কৈছে যে চি আৰু এফৰ মাজত তাৰপিছৰ কুৱেশ্যনত বালা কি কৈছে যে তলৰ আয়তাকাৰ কাশৰ ট্ৰিগুড়াৰ মাজত প্ৰতিহৰণ এটা চিত্ৰ দিয়া হৈছে মানে কি কেনেকৈ হ'ব লাগে কৈছে যে অপতন আপটন কোন নিৰ্গত কোন আৰু প্ৰতিহৰণ কোন হৈছে ক্ৰমে ইয়াত কোনটো আপটন কোনটো নিৰ্গত সেইটোৱে কৈছে চোৱা এক্সটো কি হৈছে ইয়াত দেখুৱাৰ দৰকাৰ এক্সটো হৈছে আপতনখন সকলোৱে জানা আৰম্ভ হওক ষ্টাৰ্টিং পইণ্টটো হৈছে আপতনখন পিছত এমটো হৈছে এম ক'ত নিৰ্গণ বাহিৰ হৈ যোৱাটো ঠিকে আছে আৰু পি টো হৈছে প্ৰতিহুৰণ পি ক'ত গ'লো পি দেখোন নায়েই ইয়াত খুব দৌৰত এ টি এ পি হ'ব বাহিৰৰ ওলাই যোৱাটো ইয়াত দিয়া নাই ঠিক আছে তোমালোকে কুৱেশ্যনটো চাবাচোন কোন ডিষ্ট্ৰিকত মই দিবা সেইটো ডিষ্ট্ৰিকতকৈ চাবা চেক কৰিবা মানুহৰ চকু এনচাৰটো কিন্তু শুদ্ধ মানুহৰ চকু কোনটো অংশত প্ৰতিবিম্বিত ঘটনা কোনটো অংশত প্ৰতিবিম্ব ঘটনাই ৰেটিঙত ঠিক আছে তাৰপিছত কুৱেশ্যনলৈ গ'লা তলৰ কোনটো পৰিঘটনা বাবে সূৰ্যোদয়ৰ সূৰ্যাস্তৰ ৰং ৰংচোৱা হয় সেইটো সকলোৱে জানে পোহৰৰ বিক্ষেপন সূৰ্যাস্তৰ সূৰ্য সূৰ্যাস্ত আৰু সূৰ্যোদয়ৰ মানে ৰং ৰংচোৱা হয় পোহৰৰ বিক্ষেপন ঠিক আছে এ বি কৈছে যে এ আৰু বি চকুৰ যিয়ে হওক মই এইটো চাই দিওঁ ডাইৰেক্ট নিকট দৃষ্টিগ্ৰস্ত ব্যক্তি এজনে দূৰৰ বস্তুবোৰ স্পষ্টকৈ দেখা নাপায় সকলোৱে জানে ঠিকেই কৈছে এইটো শুদ্ধই হয় ডাইৰেক্ট চকুৰ লেন্সৰ অত্যাধিক বক এইটো শুদ্ধ তেনেহ'লে এবি দুইটোৱে বধ দেখিছে ইয়াৰ বি দুয়োটাই শুদ্ধ ঠিক আছে তাৰপিছত কুৱেশ্যন কৈছে ৰোদক আৰু এছ ৰোদকতাৰ এছ আই এককে মই আগতে বন্ধ কৰিব লাগিছিল তোমালোকক ধৰিব লাগিছিল একদম ইজি হয় যে ৰোদকতাৰ এছ আই একক হৈছে কম মেটাৰ ঠিক আছে তাৰপিছত কুৱেশ্যন ব'লা থাৰ্টি ফাইভ শুদ্ধভাৱে সংযুক্ত হৈ থকা চিত্ৰটো চিনাক্তকৰণ শুদ্ধভাৱে সংযুক্ত হৈ একদম ধুনীয়াকৈ স্পষ্ট আকাৰত যোনটো শুদ্ধ হৈ আছে সেইটো হৈছে বি নম্বৰটো ঠিক আছে চোৱা অৱস্থা এম চি ক্ৰিষ্টাল দেখিছা ঘৰ চোৰ বনাই দি দিছে এতিয়া শুদ্ধ ওলাব লাগে মই এটা গড় বনাই দিছোঁ যিটো গঁড় বনাই কৈ গঁড় হৈছে নে নাই শুদ্ধকৈ গঁড়ৰ ভিতৰত খুঁটা আছে নাই সেইটোতো গম নাপায় এক্সোৱেলি সেইটো নহয় সেইটো দেখুৱাই দিছে যে চাৰকেইটা হয় ঠিক আছে যি হওক দহ পিছৰ কৈছে নলয়ে বালা এটা বৈদ্যুতিক স্ত্ৰিকোণটো নীতিৰ ওপৰত বৃদ্ধি কৰি প্ৰস্তুত কৰা হয় তাৰ কি বিদ্যুতৰ তাপ্য ক্ৰিয়াৰ ওপৰত বৃদ্ধি কৰি ঠিক আছে পশ্চিম দিশলৈ আঠ নম্বৰ কুৱেশ্যন হৈছে পশ্চিম দিশ হ'লে বিখ্যাপিত ধনাত্মক আধান আৰ্হৃত কৰা এটা চম্বু ক্ষেত্ৰৰ এখন অত উত্তৰ দিশলৈ বিচ্ছিত হ'ল চম্বক ক্ষেত্ৰত দিশ হ'ল কি হ'ব ঊদমুখী তাৰপিছত কুৱেশ্যনটো হৈছে যিসকল কুৱেশ্যনটো ৰস বৰ্তনী হোৱাৰ সময়ত বৰ্তনীটোত প্ৰৱাহ কি হয় বোজন পৰিমাণে বৃদ্ধি পায় ক্ষীপ্ৰগতিত ৰাস পাবলৈ ধৰা পৃথিৱীত প্ৰাকৃতিক সম্পদ উদ্ভি হ'ল বনাঞ্চল ঠিকে কৈছে কিবা এটা দেৰি হ'বলৈ দেৰিছে তোমালোকে সেইকাৰণে ময়ো কৈছোঁ বা আমি এইটো কৰিবই লাগিব এটা গছ কাটাৰ হ'লে দহটা গছ লগাব লাগিব ঠিক আছে তোমালোকৰ ঘৰৰ হে পাহে লগোৱা সেইটো হ'ব সেইটো এটা ভাল কথা হয় চল্লিছ নম্বৰত কৈছোঁ তলত উল্লেখিত উক্তি দুটাৰ বাবে হুদ্ধৰটো বাছি ল'লে হুদ্ৰত্তৰ কলটো হয়ছা এই হৈছে সূৰ্য হিটাৰৰ পৃষ্ঠা কৃষ্ণা গাই থাকে শ্বাদকাই পৃষ্ঠৰ তুলনাত কৃষ্ণা গাই পৃষ্ঠই অধিক তাপ পোহন কৰে ইয়াত কৈছে কি এই আৰবি দুয়োটাই শুদ্ধ তাৰপিছত কুৱেশ্যনত ইমান লম্বল হয় তোমালোকৰ কুৱেশ্যনটো পঢ়ি চাব অনুক্ৰমটো মানে তাৰপিছত কোনটো হয় ইয়াত কৈছে যে সূৰ্যৰ পৰা আগত উৎপাদক পিছত তিনবজী প্ৰাণী মাংসাৰী প্ৰাণী উচ্চস্তৰ প্ৰাণী মাংসহাৰী প্ৰাণী মাংসৰ প্ৰাণী দুবাৰ কিয় হৈ মাংস হাৰি প্ৰাণী উচ্চ উচ্চ স্তৰ মাংস আৰু প্ৰাণী অঁ ঠিকেই কৈছে দুবাৰ দিয়া নাই প্ৰতিটো নম্বৰত কি কৈছে চোৱা চি এফ চি মুক্ত শীতলীকৰণ এ নম্বৰ হয় এয়া আৰু কোনটো শুদ্ধ এইটো বোল ওলাব কোনটো বোল ওলাব গৈছে চি এফ চি মুক্ত শীতলীকৰণ যন্ত্ৰ প্ৰস্তুত কৰাটো সমগ্ৰ বিশ্বৰ বাবে প্ৰয়োজনীয় হৈ পৰিছে তাৰপিছত কি কৈছে আৰ নে বি দিছে চোৱা অবি ই এ ইয়ে অজন লগত বিক্ৰিয়া কৰা চি এফ চি গেছৰ নিৰ্গ নিৰ্গমন ৰেহাই কৰে এ বি দুয়োটা শুদ্ধ নেবুল কৈছে চোৱা এই আৰু এ আৰ বি দুয়োটাই শুদ্ধ এইকাৰণে কিটো দুয়োটাই শুদ্ধ ঠিক আছে গংগা নদীৰ কাৰ্যকৰী আঁচনি আৰম্ভ কৰা হৈছিল নাইনটিন এইটি ফাইভ চনত শিৱক আন্দোলন আৰম্ভ হৈছিলে সুন্দৰ লাল বহুগুণা এইটো কি লিখিছে চিভ কণ্ডলা অঁ কোনে আৰম্ভ কৰিছিলোঁ এতিয়া মানুহ দুজনৰ নাম হৈছে সুন্দৰ লাল বহু বনা ঠিক আছে এনেকুৱা ইউনিক কুৱেশ্যন হয় তোমালোকে যদি বেয়া নোপোৱা মই এটা কথা কৈ দিওঁ মই এক্সোৱেলি ইউনিক ভিডিঅ' বনাইছোঁ ইমান লম্বা লম্বা টেষ্টাৰ মাষ্টাৰ টেষ্টবোৰ তোমালোকক চল্ভ কৰি দি আছোঁ যদি তোমালোকৰ কিবা অসুবিধা হৈছে মোৰ ভিডিঅ'ৰ দ্বাৰা তেনেহ'লে কমেণ্ট কৰি নিশ্চয় জনাবা বা লাইক ছাবস্ক্ৰাইব যদি কৰিবা তোমালোকে কৰি দিবাচোন ঠিক আছে মই এই ইউটিউব ভিডিঅ'ৰ পিছত মই গোটেই টেষ্টবোৰ আকৌ লং কুৱেশ্যনৰ তোমালোকক মানে কমাণ্ট দিম ঠিক আছে যদি কি কৰা ডিমাণ্ড কৰা নহ'লে নিদিওঁ তাৰপিছত কুৱেশ্যনত কি কৈছে এইটো তোমালোকে কৰিবা এই অংক অংশৰ লগত খং মিলোৱা আৰু শুদ্ধটো বাচি পেলাই তোমালোকে মিলাব পাৰা শুদৰ লগত কোনটো মিল হোৱাৰ পিছত এইটো হৈছে বুজি পাইছে তেন্তে ডাইৰেক্ট তাৰপিছত কুৱেশ্যনটো চোৱা ঠিক আছে এইফালে চোৱা ডেং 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 অকে তাৰপিছতো চোৱা চোৱা একচুৱেলি চাইজটো অলপ মানে দীঘল হৈ আছে তোমালোকক অলপ হ'লেওতো ক'ব লাগিব ন ডাইৰেক্ট যদি ওপৰ দি গুচি যাব হ'ব নহ'ব ন চোৱা ঠিক আছে এয়া আমাৰ পিছৰ ডিষ্ট্ৰিক আহি গ'ল ঘোলাঘাট ডিষ্ট্ৰিক্ট দেন বলা আমি পিছৰ ডিষ্ট্ৰিকলৈ যাওঁ পিছৰ ডিষ্ট্ৰিক্টটো চোৱা কি কৈছে এতিয়া ঘোলাঘাট ডিষ্ট্ৰিক্ট ঠিক আছে মই স্পীডত কৈ দিম হে চোৱা আগতে অলপ লং হৈ গৈছে আগৰ ডিষ্ট্ৰিক্টটোহে যে তলত দিয়া ডাঠৰসমূহৰ কোনটো তল ডাইৰেক্ট কৈ আছে যে ব্ৰমীণটো কৈ আছে তোমালোকে শুনিবা আৰু ফ'কাছ কৰি চাই থাকা মানে তেনেহ'লে মনত থাকিব ইমান প্ৰয়োজন নাই ঠিক আছে পিছত কৈছে যে চাবোনৰ অনুত থকা জলস্নেহী মেৰুৰ মূলক হ'ল মই ডাইৰেক্ট এনেকৈ এনেকৈ কৈ আছোঁ চোৱা কি আছে যে চি ডাবলঅ এনে মানে চৰি ঠিক আছে দিয়ক চি নম্বৰটো চি নম্বৰটো শুদ্ধ একচুৱেলি ঠিকেই স্ক্ৰীণ শ্বটৰ নিচিনাই কাম কৰিব ভিডিঅ'ত দেখিলে অলপ বেছি মনত থাকে পৰাতকৈ বুজি পাইছা সঁচাই নতুন প্ৰজাতিৰ এটা উৎপত্তি হ'ব যদিহে কি হয় এক আৰু দুই কি হয় এক আৰু দুই কি হ'ব লাগে যে জনন কোহৰ ডি এন এৰ যথেষ্ট সাল সলনি ঘটে আৰু কি কৈছে যে জনন কোহৰ ক্ৰমজমৰ সংখ্যা পৰিৱৰ্তন ঘটে এই দুটাই হ'ব লাগিব তাৰপিছত কুৱেশ্যনত কৈছে যে তলত দিয়া ধাতুসমূহৰ সক্ৰিয়তা ক্ৰম অনুসৰি যিয়ে হওক এছ আৰ ডি শুদ্ধ এডাল শক্তিশালী দণ্ডচম্পক এখন কাঠৰ সমতলৰ ওপৰত পথালি কৰি ৰখা হ'ল এই ক্ষেত্ৰত চম্বকীয় বল ৰেখাবিলাক বিস্তৃত হ'ব কি হ'ব লাগিব যে দণ্ডচম্পকৰ চৌপাশে থকা চৌপাশে থকা সকলো পৃষ্ঠতলে সকলো পৃষ্ঠতলে কি দণ্ডচমকৰ চপেত থকা সকলো পৃষ্ঠতলে দেখি হ'ব লাগিব থাকিব লাগিব যে বিস্তৃত হৈ থাকিব লাগিব ছয় নম্বৰত কৈছে যে তলৰ কোনবিধ যিবই দ্বি খণ্ডন বা বিভাজন প্ৰক্ৰিয়াৰে বংশ বৃদ্ধি কৰে দ্বি খণ্ডন বা বিভাজন প্ৰক্ৰিয়াৰে কোনটো লেচমেনিয়া লেচমেনিয়া ঠিক আছে তাৰপিছত কুৱেশ্যনত কৈছে যে তলৰ কোনটো স্তিজন তন্তৰ এটা বংশ হয় কোনটো ডিম্বলী ইস্তি জন শুক্ৰ ঠিক আছে প্ৰচুৰ গ্ৰন্থটো ল'ৰা শুক্ৰথলীটো মতা মানুহৰ আৰু পিছত কৈছে যে শুক্ৰবাহী নলী সেইটো ল'ৰাৰ হয় ঠিক আছে তাৰপিছৰ কুৱেশ্যনটোত কৈছে যে আঠ নম্বৰ প্ৰতিক্ৰিয়াৰ স্নায়ুতন্দ্ৰৰ কোন অংশই নিয়ন্ত্ৰণ কৰে প্ৰতিক্ৰিয়াৰ স্নায়ুতন্দ্ৰৰ কোন অংশ নিয়ন্ত্ৰণ কৰে স্নায়ুৰুজ্ৰ পিছৰ কুৱেশ্যনত কৈছে তলৰ অংশ দুটা মিলাই শুদ্ধ কোনটোৰ লগত কোনটো মিল সেইটো ক'বলৈ গৈছে মই চোৱা দেখুৱাই আছোঁ এৰ লগত দু শুদ্ধ হ'লে ঠিক আছে বি ৰ লগত মানে পাকস্থলী ৰহৰ লগতো স্লেচ ম যদি হয় বিৰ লগত কি হ'ব লাগিব চাৰি পেৰি পেৰিছ পেৰিছ টেল টি খাই কি যে নাম পাচনী লয়যুক্ত সংকোচন প্ৰসাৰণ চি নম্বৰৰ লগত কি হ'ব লাগিব এক পটৰন্ত ৰক্ষিকো ঠিকেই আছে পেৰামেচিয়ামৰ লগত কি হ'ব লাগিব চেলিয়া তিনি নম্বৰ ঠিক আছে এইযোৰ বি নম্বৰটো গোটেই দেখিছে বি নম্বৰটো তাৰপিছত কুৱেশ্যন কৈছে তলৰ কোনো দাটো কপাৰ ছালফেটৰ নল নীলা ৰঙৰ দ্ৰবৰ লগত যোগ কৰিলে দ্ৰবটো বৰহীন দ্ৰবলৈ পৰিৱৰ্তন হ'ব এন্সাৰ জিংক ছি নম্বৰ বন্দনীৰ ভিতৰত ইয়াৰ পাৰমাণিক সংখ্যা দিয়া হৈছে কি ওলাব লাগে তলত কেইটামান মল দিয়া হৈছে কোনকেইটা ৰাসায়নিক তল একেই হ'ব কোনকেইটামানে ছেম হ'ব ওলাব লাগে কোনকেইটাত ওলাব লাগে মানে ইয়াত তিনি নম্বৰটো মানে ফেৰীকৰ চাৰি নম্বৰটোত কি দি আছে ক্লৰিনৰ ঠিক আছে তিনি নম্বৰ অ' মাই গাৰ্ড মানে কোনকেইটা গোটেইকেইটা দি দিছে মানে কি কি দিয়া আছে আচ্ছা এক দুই তিনি তিনিটাই দিছে পিছত অপশ্যন দিছে এ বি চি টি তিনি আৰু চাৰিটা শুদ্ধ মানে তিনিত কি হৈছে ফেৰী আৰু চাৰিটি হৈছে ক্লৰিন অঁ ক্লৰিন টু পইণ্ট ছেভেন টু পইণ্ট এইট পইণ্ট ছেভেন হয় ঠিক আছে দুইটা ক'লে তোমাৰ সাতটা আঠটা মানে প্ৰথম ক'লত দুটা হ'লে তাৰপিছততো সাতটা থাকিব ইয়াৰ প্ৰথম ক'লত দুটা হ'লে তাৰপিছত থাকে কেইটা দুটা গ'লে পোন্ধৰটা থাকে পোন্ধৰটা আকৌ বাস কৰা আঠটা আঠটা লৈ আহিলে থাকিব কেইটা সাতটা ঠিক আছে এটা স্নায়ুকো সেয়া কেনেধৰণে এটা স্নায়ু প্ৰেৰণা প্ৰেৰণ কৰে ইয়াৰ শুদ্ধ ক্ৰমটো হ'ল ডেনাইড কু দে একচন স্নায়ুণ্ট মানে এনেকৈ আগৰ পৰা একদম সেয়া হৈ যায় লাগিছে গতিকে এতিয়া গম পাইছা আৰু অলপ আগতে কৈছিলোঁ এইটো অলপ মই কি কৈছিলোঁ এইটো স্কেপ কৰিছোঁ চাগে দেখা নাযায় চ' তেৰ নম্বৰ কুৱেশ্যনত কৈছে যদি কোনো এটা মৌলৰ দ্বিতীয় কক্ষত প্ৰথম কক্ষত তিনি গুণ ইলেক্ট্ৰন আছে তেন্তে মৌলটো হ'ব প্ৰথম কক্ষৰ তিনি গুণ হ'লে প্ৰথম ককত দুটা হ'লে চাব মই কৈ আছোঁ প্ৰথম কপত কক্ষতটো দুটাই থাকে ন দুই তিনি গুণ ছয় ছয় তেনেহ'লে ছটা হ'ব লাগিব প্ৰথম ককত দুটা আঠটা আঠ আঠ নম্বৰ মৌলটোৰ নামেই হৈছে কি অক্সিজেন হ'ব ন কাৰ হাইড্ৰজেনেক হেলিয়ামটো লিথিয়াম তিনি বেহলিয়াম চাৰি বৰণ পাঁচ কাৰ্বন ছয় নাইট্ৰজেন সাত অক্সিজেন আঠ টু পইণ্ট ছিক্স ঠিক আছে ঠিক আছে মানে ইয়াত মই অলৰেডি দেখুৱাই দিওঁ প্ৰথম কলৰ যদি দুটা হয় ঠিক আছে দুটা পিছত এক দুই তিনি চাৰি পাঁচ ছয় চাবা কেনেকৈ মিলা হয় টু পুৰণ থ্ৰী তাৰ তিনি গুণ হে ছয় দুই তিনি গুণ কিমান ছয় ঠিক আছে প্ৰথম ককৰ তিনিগুণ এইটো মিলাই পেলাই চৈ আছে আৰু প্ৰথম কুকৰ দুটা আছে তেনেহ'লে কি হ'ব আঠটা চামচিং চৰি ধমালি কৰিছে তাৰপিছত আহি যোৱা তলৰ কোনকেইটা অৰণ্যৰ কাৰ্য কোনকেইটা অৰণ্যৰ কাৰ্য হ'ব এক দুই তিনি এক দুই চাৰি অঁ চৰি বানপানী নিয়ন্ত্ৰণ কৰা কাগজ প্ৰস্তুত কৰা আৰু বায়ু অ টু আৰু মানে অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইডৰ ক্ষমতা ৰক্ষা কৰা তলৰ কোনকেইটাৰ অৰণ্যৰ কাৰ্য হয় ইয়াত কেৱল কোনটো দিয়া নাই তিনি নম্বৰত গুলী খতা বৃদ্ধি কৰাটো দিয়া নাই এইকেইটা কাম কৰে বুজি পাইছা ছ' পিছৰ কুৱেশ্যনত কি কৈছে যে তলৰ বিক্ৰিয়াটো হ'ল তলৰ বিক্ৰিয়াটো নাম ক'ব লাগে অ' মাইকট অ' মাইকট অ' মাইকট একো নহয় অলপ লম্বাকেই একচুৱেলি মোৰটো মানে নষ্ট কৰিব লাগিছে নেকি মানে সেইটো নকওঁ অলপ মানে ফাজলকৈ দিয়াটো মানে তেতিয়াহে মানে কোন কেনেকুৱা ওলাই যায় ঠিক আছে আমাৰ যিকেইজন মানে সঁচা কথা ক'লে কি ক'ম আৰু মানে যিকেইজনে আমাৰ ইউটিউবত কমন বিচাৰে এক্সোৱেলি তেওঁলোক মানে অলপ মানে দুৰ্বল লিখা পঢ়াত চাগৈ আচ্ছা বাদ দিয়া নকওঁ যদি কোনোবাই বেয়া পায় আকৌ ঠিক আছে চোৱা কি কৈছে যে তলৰ কোনটো বিকি সেইটো ডাইৰেক্ট কেঞ্চাৰটো কৈ আছে লষ্টেৰি ভৱন যদি এনেকুৱা এটা আহি গ'ল তেনেহ'লে লেষ্টাৰিভৱন লিখি দিব ঠিক আছে পিছত কৈছে যে ৰাহুলে শুকান ফেৰাচ ছালফেট স্ফটিক স্ফুটিক অলপ পৰীক্ষা নলত লৈ কি অলপ পৰীক্ষা নলত লৈ গৰম কৰাৰ পাছত তলৰ কোনটো পৰিৱৰ্তন দেখা পাব কোনটো পৰিৱৰ্তন দেখা পাব যে ডাইৰেক্ট কেঞ্চাৰ কৈ আছোঁ এক আৰু চাৰি দেখা পাব ইয়াত এক আৰু চাৰিটোৱে দেখা পাব পিছত দাঁতৰ এনামেলত থকা কেলচিয়াম চা ফচফেটৰ তলৰ কোনটো দৰমৰ তলত কোনটো দৰমৰ নহয় খাৰকীয় দৰমৰ কেলচিয়াম ফচব ঠিক আছে ওমৰ সূত্ৰ এটা পৰীক্ষাত এজন ছাত্ৰৰে কাঁহত দিয়া চিত্ৰৰ দৰে এডাল লেক পাবলৈ সক্ষম হ'ল ৰোদকটোৰ ৰোট হ'ব কি হ'ব টেন ওম ঠিক আছে মানে হিচাপ কৰি পেলাই কি ওলাইছে যে টেন ওম তাৰপিছত কুৱেশ্যন কোনো কোনো এজন ব্যক্তিয়ে যিমানে হওক তোমালোকে কুৱেশ্যনটো প'জ কৰি চোৱাৰ পিছত তাইৰেক্ট এনচাৰটো চাই দিয়া এনেকুৱা কুৱেশ্যন আহিলে এন্সাৰ তাৰেক এনেকুৱা মাৰি দিব জিৰ' মাইনাছ জিৰ' পইণ্ট ফাইভ ডাইভ তাৰ তৰাৰ তীৰ্বৰেণী তৰাৰ ত্ৰৰেণীৰ লগত জড়িত পোহৰৰ পৰিঘটনাটোৱে হ'ল কি বায়ুমণ্ডিল প্ৰতিহৰণ তলৰ কু অংশ দুটা মিলাই শুদ্ধ বিকল্পটো বাছি উলিয়াও শুদ্ধ বিকল্প কোনটোৰ লগত কোনটো মিলোৱা আছে ছয়াৰ নম্বৰটো শুদ্ধ এয়াৰ নম্বৰটো কেনেকৈ ইয়াৰ লগত চাৰি ঠিক আছে এইটোৰ লগত যদি এইটো মিলাই দিয়া বিৰ লগত তিনি ঠিক আছে বিৰ লগত তিনি চিৰ লগত কি হ'ব দুই তেনেহ'লে এইটোৰ লগত অভিয়াচলি একে হ'ব ঠিক আছে এ নম্বৰটো শুদ্ধ তোমালোকে চোৱা ব'লা পিছৰ কুৱেশ্যনটোত কি আছিলে যে তুমি এখন পুৰণা চকীত ৰং সানি নতুন কৰি তুলিলা তুমি কৰিছা এতিয়া কি হ'ব পুনৰ ব্যৱহাৰ বি নম্বৰটো শুদ্ধ তাৰপিছত কি কৈছে যে চিত্ৰত থকা এ বিৰ চিৰ কম অনুসাৰে মানে নাম ক'ব লাগে এ কি বি কি চি কি এ যদি হয় জন্মকাণ্ড বি হ'ব কি বিস্ফুত্ৰ বা আৰু আৰু চি হ'ব কি ব্ৰোন মূল মানে চিটো শুদ্ধ চিৰিয়েল দিছে এ বি চি ইফালে চ এন্সাৰটো দেখিছাই যে এন্সাৰ ঠিকে আছে ন ঠিক আছে ঠিক আছে চৌব্বিছ নম্বৰত কি কৈছে যে বিছ চেণ্টিমিটাৰ ফকাছ ধৰি এখন নৱতল দৰ্পনৰ সন্মুখত চল্লিছ চেণ্টিমিটাৰ দূৰত এটা বস্তু ৰখা হ'ল কটন হোৱা প্ৰতিবৰ্ হ'ব কি হোৱা তুলুতাৰো একে আকাৰৰ ঠিক আছে তাৰপিছত কুৱেশ্যনক ক'ব যদি এখন উত্তৰ লেন্সৰ ফ'কাছ ধৰিব কি যদি এখন উত্তৰ লেন্সৰ উত্তৰ লেঞ্চৰ ফ'কাছ দৈৰ্গ টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ হয় তেন্তে লেন্সনৰ ক্ষমতা হ'ব ফ্লাছ ফ'ৰ ই মানে ডাইফৰ ঠিক আছে এইটো উত্তৰ মানে কুৱেশ্যন এনচাৰ অংকটো ক'লে চাব পাৰা তাৰপিছত কুৱেশ্যনত কৈছে যে চিত্ৰত এডাল পোহৰ ৰশ্মি ওৱান নং মাধ্যমৰ ফলত টু নং মাধ্যমলৈ গতি কৰা দেখুওৱা হৈছে ওৱান নং মাধ্যমৰ সপেক্ষে টু নং মাধ্যমৰ প্ৰতি অংক কি হ'ব ছ' ওৱান নং মাধ্যমটো যদি মিডিয়াম কি হয় যি হওক মিডিয়াম টু মিডিয়াম ওৱান মিডিয়াম হওক ৰুট থ্ৰী এনচাৰ যি হওক মানে ৰুট থ্ৰী তোমালোকে ডাইৰেক্ট এনে স্ক্ৰীণশ্বট মাৰি ৰাখা এনেকুৱা কুৱেশ্যন আহিলে এইটো দি দিবা ঠিক আছে যদি চেম মিলি যায় যে জৈৱ গেছৰ মূল উপাদান হ'ল আজিকালি মানে বাহিৰৰ পৰা কুৱেশ্যন নাখেনক জৈৱ গছৰ মূল অৱদানটো কি মিথিন ঠিক আছে দেখা পাইছে অঁ তাৰপিছত কুৱেশ্যনত ব'লা কি কৈছে স্পীডত যোগালে তলৰ অংশ দুটা মিলাই শুদ্ধ বিকল্পটো বাছি লওঁ কোনটো লগত কোনটো মিলা চচোৱা একৰ লগত যদি কেনেকৈ কেনেকৈ মিলাম একৰ লগত যদি চাৰি হয় ঠিক আছে বি ৰ লগত কি হ'ব এক ঠিক আছে বি ৰ লগত এক চিৰ লগত কি হ'ব জিএ মানে থ্ৰী তেনেহ'লে আৰু কি হ'ব ডিৰ লগ বোল হৈ গ'লোঁ অঁ চিৰ লগত দুই মিলিব দুই কওক ইটোৰ লগত এইটো মিলাইছোঁ ইটোৰ লগত হা এইটোৰ লগত দুই ঠিক আছে পিছত ডিৰ লগত কি হ'ব তিনি ডিৰ লগত কি হ'ব তিনি ঠিক আছে ছয় যিয়ে হওক তোমালোকে এইটো চাই পেলাই অলপ মানে বুজি তোলো বুজিলোৱা ঠিক আছে টেষ্টিউবত থকা গোটা পদাৰ্থ এক্সৰ লগত যিহেতু কুৱেশ্যন লম্ভ হয় তোমালোকে এন্সাৰটো চা মানে ফোচ কৰিও পুহি পিছত এনচাৰটো চাই ল'বা গোটা পদাৰ্থ এক্স ছ'ডিয়াম হাইড্ৰজেন কাৰ্বন হাইডাৰৰ গেছ ৱাইভেল কাৰ্বন ডাই অক্সাইড ঠিক আছে তাৰপিছত কুৱেশ্যনত ব'লা খাৰদৰ সৈতে বিক্ৰিয়া কৰি লৱনৰ হাইড্ৰজেন গেছ মুক্ত কৰে উৎপন্ন হোৱা হাইড্ৰজেন গেছৰ তলৰ কোনটো পদ্ধতিৰে দৰা পেলাব পাৰি এনচাৰটো হৈছে এডাল মম জ্বলাই তাৰপিছত কৈছে ভাব যে ছোৱালী নাইডৰ চ'প পাহি থকা চুমুক ক্ষেত্ৰৰ বাবে তলত দিয়া শুদ্ধ বিকল্পকেইটা নিৰ্বাচন কৰে শুদ্ধ বিকল্পকেইটা এক আৰু দুই এক নম্বৰটো উদ্যে এক দুদী দুইটা উদয় ঠিক আছে যে বায়ুমণ্ডলত থকা ওৰ্জনৰ পৰিমাণ জুখিবলৈ তলত কোনটো বেগক ব্যৱহাৰ কৰা হয় ডপচন ম'ষ্ট ইম্পৰ্টেণ্ট এটা কুৱেশ্যন পাই গৈছোঁ মানে ইউনিক কুৱেশ্যন মানে এতিয়ালৈকে এটাটো পোৱা নাই ঠিক আছে শুদ্ধটো কি হ'ব ডপচন ঠিক আছে তোমাক পেলনীয়া জীৱ নিৰ্মীকৰণ আৰু জীৱ নিৰ্মীকৰণৰ আৱৰ্জনত ৰাখিবলৈ এটা সেউজীয়া আৰু আনটো ৰঙা ৰঙৰ ডাষ্টবিন দিয়া হৈছে তলৰ কোনটো ইয়াৰ সঠিক ব্যৱহাৰ হ'ব ফল মূল কাগজ কাপোৰ সেউজীয়া ডাষ্টবিন ঠিক আছে ফল মূল কাগজ কাপোৰ সেউজীয়া ডাষ্টবিন সেইটোৱে ব্যৱহাৰ হ'ব ঠিক আছে তাৰপিছত কুৱেশ্যনটো আহি যাওঁ মানুহৰ মুখৰ পৰা কুৱেশ্যনটো আগতে দেখিছেনে নাই দেখিছে এতিয়া তাৰপিছত কুৱেশ্যনত ব'লা কি কৈছে মানুহৰ মগ্গভৰৰ পৰা কি কৈছে যে মানুহৰ মগ্ৰিকে বিশ্ব দীঘল নলিডাল মানে একাধিক্ৰমে প্ৰথমবোৰৰ কোনটো হয় চব প্ৰথমতে মগ্গবৰ্ক দেখিছ মগগৰ খাদ্য নলী পাকস্থলী ক্ষুদ্ৰান্তুদ্ৰান্তক কলম মলভান ধৰ পায়ো একদম ফাৰ্ষ্ট এণ্ড লাষ্ট বুজিয়ে চাগে ফাৰ্ষ্ট এণ্ড লাষ্ট ঠিক আছে যিয়ে হওক এইটো কুৱেশ্যন তোমালোকে মানে কোনকেইটা শুদ্ধ সেইটো মানে ওলাব কৈছোঁ চব পঁয়ত্ৰিছ নম্বৰত কিছু সমগ্ৰেণী থকা দুটা যুগৰ ৰাসায়নিক ধৰ্ম এইটো শুদ্ধ হয় এই শুদ্ধ ঠিক এইটো বোল হয় এইটো শুদ্ধ হয় এইটো তোমালোকে চাই ল'ব গোটেইকেইটা এনেকুৱা ধৰণৰ আছে বুজি পাইছা মানে ইয়াত মই তোমালোকক কৈ দিওঁ যে ইয়াত কৈছে যে চল্লিছৰ পৰা যে পঁয়ত্ৰিছৰ পৰা চল্লিছলৈকে দুইটা দুটাকৈ দুই দিয়া আছে প্ৰশ্ন নম্বৰ দিয়ে এ বি চি ডিৰ বিকল্পৰ মাজৰ পৰা শুদ্ধ কেইটা পাইছিলে মানে এ বি চি কোনকেইটা শুদ্ধ সেইকেইটা ওলাব কৈছে ঠিক আছে এ বি চি মানে ইয়াৰ পৰা যদি এইটো শুদ্ধ হয় এইটো শুদ্ধ হয় চ' ইয়াত ধৰা এইটো ব'ল এইটো শুদ্ধ তেনেহ'লে ইয়াত শুদ্ধ কোনটো হ'ব দেখিছে যে পি চি যদি প্ৰথমটো শুদ্ধ হয় এক শুদ্ধ দুই ব'ল ইয়াত আছে চ এক শুদ্ধ দুই শুদ্ধ এই যে এইটো শুদ্ধ ঠিক আছে অঁ চৰি ইয়াক শুদ্ধ হ'ব লাগিব ইয়াতে ইয়াক ভুল কৈছে তেনেহ'লে এইটো হ'ব বি নম্বৰটো এইটো নহ'ব বুজি পাইছে এনেকুৱা টাইপৰ ঠিক আছে ইয়াতে চাই লোৱা অলপ দেখিছে এনেকুৱা একদম কিমানলৈকে চল্লিছ নম্বৰলৈকে চাই থকে হৈছে তাৰপিছত বালা গতিকে এনেকুৱা টাইপৰে দেখোন ঠিক আছে হওক একত্ৰিছ নম্বৰটো কৈছে এ আৰ আৰ সেই তেনেকুৱা হে তাপ্তিক শক্তি প্ৰকল্পসমূহ কয়লা খান্দি বা তেলৰ কোপৰ ওচৰত স্থাপন কৰা হয় শুদ্ধ হয় কয়লা বা পেট্ৰলিয়াম পৰিবহণতকৈ বিদ্যুতৰ পৰিবহণ অধিক এইটো শুদ্ধ হয় তাৰমানে দুইটা শুদ্ধ কৈছে দুইটা শুদ্ধলৈ তেনে দুইটা শুদ্ধ যেতিয়া এয়া যেতিয়া একে পদাৰ্থত দুডাল অসম দৈৰ্ঘ পৰিৱেশী এ আৰু বিৰ এ পৰিৱেশ বিতকৈ ক্ষীণ হয় তেতিয়া এৰ বিতকৈ বেছি এইটো শুদ্ধ পৰিৱেশ ৰোধ পৰিৱেশ ৰোধ ব্যৱস্থা নাপাতে কিন্তু এইটো চাগে দিয়া নাই এইটো চাগে ভুল শুদ্ধ এইটো মই কনফিউজ তোমালোকে ক'বাচোন চ' উক্তি এ বিপদ সংগত দিয়া পুৱৰ ৰং হয় বিপদ সংকেত দিয়া পুৱৰ ৰং হয় যদি এ বিপদ সংকেত পুৱাৰ ৰং হয় তেনেহ'লে আৰ কুঁৱলী বা দুৱা ৰঙা ৰং বেছি হয় এইটো মানে ভুল হ'ব ঠিক আছে জলবি জলবিভাজিকা ব্যৱস্থাপনা যিয়ে হওক তোমালোকে চাই ল'বা এনেকুৱা কুৱেশ্যন হয় ঠিক আছে এক্সোৱেলি ডাইৰেক্ট মই দি দিছোঁ ৰাইজ শুদ্ধ চিনকেইটা হে তোমালোকে শুদ্ধকেইটাই চাই ল'বা আৰু জেকেইট দিয়া এইটো বুল হয় ডাঙৰ কুইচিনকেইটাই এবাৰ চাই লোৱা অ'কে তাৰপিছত ব'লা আকৌ অ'কে ঠিক আছে এইফালে ছাৰ হৈ গ'ল এইটো চাইছা ডেমাজিটো মই ফাৰ্ষ্ট পাৰ্টত মানে প্ৰথম ক্ৰুণ্টত দি দিছিলোঁ সেইকাৰণে এইটো তাৰো নেদেখাওঁ ঠিক আছে ডাইৰেক্ট ফিচাৰ কাউণ্টত যাওঁগৈ এয়া আহি গ'লোঁ শিৱসাগৰ ডিষ্ট্ৰিক্ট ঠিক আছে মই অলপ স্পিডত কৈ যাওঁ হা সিমান এক্সপ্লেইন নকওঁ এক্সপ্লেইন নকৰোঁ ঠিক আছে তোমালোকে চোৱা তলৰ সন্তুলিত সমীকৰণটোত এ বি চি আৰু ডিৰ এনেকুৱা কুৱেশ্যন মই আগতো দুই তিনিবাৰ হৈছে ইম্পৰ্টেণ্ট হয় কিন্তু এবাৰ আহিব পাৰে এ এ যদি এক পৰে তেনেহ'লে বি বিত কি পৰিব বিত টু চিট ওৱান টু চাবা এইকেইটা মিলাই পেলাই চাবাচোন সন্তুলিত হৈছে নাই সন্তুলিত হ'ব কাৰণ এইটো শুদ্ধই শুদ্ধটোৱে মই ইয়াত ৰাচিনি ৰাখিছোঁ ন অলপ বাই চান্স এটাটো ডাবুল হ'ব পাৰে ঠিক আছে আঙুলিয়াই দিবা তাৰপিছত এইটো শুদ্ধাঞ্চৰ বিষ হয় এইটোৰ হুদ্ৰাঞ্চৰ অম্লৰাজৰ গাৰ হ অম্লৰাজত গাৰ হ এইচ চি এল আৰু গাৰ এইচ এ নট থ্ৰী মানে হাইড্ৰজেন নাইটৰাইডৰ অনুপাত হ'ল বি মানে থ্ৰী এইচ টু ওৱান ঠিক আছে দেখা পাইছে তাৰপিছত কুৱেশ্যনত ব'লা তলৰ কোনটো কাৰ্বন যোগৰ বয়া বলায়কাৰ শিংকল আছে যৌগৰ বলায়কাৰ কাৰ্বন যৌগ যৌগৰ বলাইকা হেংগল আছে বেঞ্জিন ঠিক আছে বলাইকা আমাৰ গুৰণীয়া ঠিক আছে তাৰপিছত কুৱেশ্যন বলা চাৰি নম্বৰত কি পিছে এজন খেতিকে তেওঁ পথাৰত ইতিমধ্যে থকা কলগছৰ সৈতে একেবাৰে চৰিত্ৰগত বৈশিষ্ট্য অকণ বুলি কম্পন্ন বুলি উৎপন্ন কৰিবলৈ বিচাৰিছে তাৰ কাৰণে তুমি তেওঁলোকৰ উদ্যোগ পদ্ধতি ব্যৱহাৰ কৰিবলৈ পৰামৰ্শ দিবা এনচাৰটো আংগিক বিস্তৰণ তাৰপিছত কৈছে বিহু দখল যিয়ে যি হওক এইটো এখন ঠিক আছে এইটো মেণ্ডেলাৰ হয় থ্ৰী ইজ টু ওৱান এনচাৰটো হ'ব তাৰপিছত কৈছে যেতিয়া পেঞ্চিল এডাল পানীত যিয়েই হওক কুৱেশ্যনটো লম্ব হয় তোমালোকে চাই ল'বা ইয়াৰ শুদ্ধ বিহু হ'ব আঠ নম্বৰ কুৱেশ্যনত কি কৈছে যে বিবাহ বেদ একে ৰাখি বৰ্তনী এটা ৰোড আঁতালৈ ৰিয়াস কৰা হ'ল তেন্তে ইয়াৰ প্ৰভাৱ হ'ব কি দুগুণ তাৰপিছত কুৱেশ্যনত বোলা চম্বিক ক্ষেত্ৰৰে কৰ্ণাটৰ দিশত থকা ধনাত্মক আদান অৰ্ধমুখীৰ বাবে গতি কৰিছে আণাটোৰ বিচ্ছেদ হ'ব কি দক্ষিণ দিশত কি হ'ব দক্ষিণ দেহত তাৰপিছত কুৱেশ্যনত কৈছে পৰিৱেশৰ সংৰক্ষণৰ বাবে প্ৰয়োজনীয় আৰ্থিকা গগমি পাইছে ৰিডিউচ ৰিউজ আৰু ৰিচাইকেল এইটো মষ্ট ইম্পৰ্টেণ্ট হয় বাৰ বাৰ পাই আহিছোঁ তাৰপিছত কুৱেশ্যন হৈছে খাদ্য শৃংখলা প্ৰতিটো স্তৰ হৈছে কি পুষ্টিকস্তৰ কি বিনমৰ পৌষ্টিক স্তৰ তলৰ কোনকেইটা দাঁতো পানীৰ লগত বিক্ৰিয় কৰি উপঙিবলৈ লয় এনচাৰ মেগনেছিয়াম আৰু কেলচিয়াম ঠিক আছে দেখা পাইছে এটা এচিডৰ এটা এচিডৰ এটা খাৰকৰ প্ৰথম ৰোগৰ বাবে তলৰ কোনটো উত্তি সত্য শুদ্ধ এনচাৰটো হ'ব দুই আৰু চাৰি নম্বৰটো শুদ্ধ ইয়াত দিয়ে আছে যিহেতু দুই নম্বৰত কৈছে পি এইচৰ মান কম হ'লে মেদু খাৰক আৰু চাৰি নম্বৰত দুই আৰু চাৰি শুদ্ধ চাৰি নম্বৰ কৈছে যে পিএচৰ মান কম হ'লে মেদু খাৰক ঠিক আছে তাৰপিছৰ কুৱেশ্যনত ব'লা উল্লেখিত ৰাসায়নিক বিক্ৰিয়াটোৰ বাবে তলত কোনকেইটা উক্তি সত্য মানে এইটোৰ বাবে কোনটো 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 সত্য হয় এক আৰু এক দুই চাৰি শুদ্ধ এক আইৰণ ধু জাৰিত হৈছে দুই পানী বিজাৰিত হৈছে ঠিক আছে পানী এটা আছে চাবা দেখিছে ইয়াত এবাৰ এক্সট্ৰা হৈ গৈছে চাৰিটো পানী যাৰ সদা ঠিক আছে চৈধ্য নম্বৰত কৈছে মাইট্ৰকান্দিয়াৰ ভিতৰত অক্সিজেনৰ অৱস্থিতি তলত কোনকেইটা উৎপন্ন হয় কাৰ্বন ডাই অক্সাইড আৰু পানী উৎপন্ন হয় ঠিক আছে তাৰপিছৰ কুৱেশ্যনত ব'লা তলৰ কোনকেইটা উদ্ভিদৰ হৰম'ন তলৰ কোনকেইটা উদ্ভিদ হৰমন হয় অক্সিজনৰ জেভেডেলিন জলশক্তি প্ৰকল্পত এড্ৰেনিল আৰু এই কি কৈছে জলশক্তি প্ৰকল্পত কিন্তু মানে শুদ্ধ দুই আৰু চাৰি শুদ্ধ সেইকাৰণে ভিনবদ্ধ ইয়াত ভিনবদ্ধ দুই আৰু চাৰিটো শুদ্ধ কি কৈছে চোৱা বৈ অহা পানীৰ শক্ততি শক্তি স্থিতিশক্তিলৈ ৰূপান্তৰ হয় ঠিকেই কৈছে আৰু চাৰি নম্বৰটো কৈছে যে নামি অহা পানীৰ স্থিতিশক্তি ঠিকেইটো কৈছে স্পীডত অহা পানীকেইটা স্পীডত অহা স্পীডত অহা পানী কি হয় মানে বিদ্যুতলৈ ৰূপান্তৰ হয় মানে তাত যদি বিদ্যুতৰ আকাৰত কিবা প্ৰস্তুত হৈ থাকে মানে বিদ্যুৎ উৎপন্ন কৰিবলৈ মানে অত্যধিক মানে জোৰত স্পীডত হোৱা পানীবিলাকৰ ফৰাইটো আমি বিদ্যুৎ উৎপন্ন কৰোঁ বুজি পাইছে ঠিক আছে দুই এটা চাইডত দলে মানে বিনম্বটো শুদ্ধ এছিডৰ মাত্ৰ অনুসৰি তলত কোনটো শুদ্ধ এ নম্বৰটো শুদ্ধ পানী এচিডিক এচিড হাইড্ৰক্লৰিক এছিড ঠিক আছে তাৰপিছত কৈছো পালাম তলত উল্লেখ কৰা ধাতুবোৰৰ প্ৰক্ৰিয়তাৰ শুদ্ধক্ৰমটো হ'ল বি নম্বৰ ঠিক আছে তলৰ কোনকেইটা যিয়েই হওক দুই নম্বৰ শুদ্ধ অধিবাৰী গ্ৰন্থী অধিব গ্ৰন্থি পৃদ্য়ুতি গ্ৰন্থীৰ সাতাইড গ্ৰন্থি আৰু ওগন্ন গ্ৰন্থীয়ে নিহৰণ কৰা হৰম'নযোৰ দ্বাৰা ক্ৰম কি হ'ব লাগিব এডিনেল দেহ বৰ্ধনকাৰী দেহ বৰ্ধনকাৰী হৰম'ন থাইৰক্সিন আৰু ইনচুলিন ঠিক আছে একৈছ নম্বৰত যিয়েই হওক কুৱেশ্যনটো বাইকল শক্তিক আনচাৰটো হ'ব চি গতি শক্তিশক্তি যান্ত্ৰিক শক্তি আৰু বৈদ্যুতিক শক্তি ঠিক আছে তাকে পিছে তাৰপিছত কুৱেশ্যনত বলাওঁ নিম্নলিখিত মিলোৱা নিম নিম্নলিখিতবোৰ মিলোৱা আৰু সঠিক ক্ৰমটো বাঢ়িছিলা কোনটোৰ লগত কোনটো এনেকৈ এনেকৈ মিলাবা ঠিক আছে মিলাবা এন্সাৰটো হ'ব বি এ বি চি ডি বিটো শুদ্ধ তলৰ স্তম্ভকেইটা মিলোৱা আৰু শুদ্ধ বিকল্প শুদ্ধ বিকল্পটো হৈছে বি এইটো শুদ্ধ এন্সাৰটো চোৱা এইটোৰ লগত মিলোৱাৰ কথাই কৈছ ইমান লম্বৰ লম্বৰ কৈছোঁ ঠিক আছে মোৰ মিলাই লৈ অলপ লেট হৈ যাব তোমালোকে এন্সাৰ চাই মিলাই ল'বা চোৱা দি আছে একৰ লগত চি দুইৰ লগত এনেকৈ মিলাই ল'বা ঠিক আছে শুদ্ধ এন্সাৰটো চব চি হয় পচন নম্বৰ ছেম কণ্ডিশ্যন শুদ্ধ এন্সাৰটো কি হয় ডি হয় মানে এইটো মই অলপ কৈয়ে দিওঁ যোৱা কি হ'ব একৰ লগত যদি ডি হয় ঠিক আছে একৰ লগত দি হ'লে দুইৰ লগত কি হ'ব চি ঠিক আছে তাৰপিছত ইয়াত এন্সাৰ দিয়ে আছে চোৱা তিনিৰ লগত কি হ'ব বি ঠিক আছে তেনেহ'লে চাৰিৰ লগত ত' অবভিয়াছলি এইটো পচন্দ কৰি হৈ যাব ঠিক আছে হয় হেৰি একৰ লগত চি ঠিকেই আছে মই এইটো কি মাৰিলোঁ অঁ ঠিকে আছে এক ডি দুই চি তিনিবি অঁ ঠিকেই পাইছে ট্ৰাইড মানে দাবাৰী ঠিকে আছে অষ্টক মানে কি আছিলে অষ্টক নিউলেণ্ড আছিলে আৰু পাৰ্মণীখন ক্ষেত্ৰসকলে জানে মই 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 কি লিখিছে মেণ্টেলি নে মেণ্টেলি কি আছিল এইটো এইটো কি লিখিছে চাবাচোন এইটো কি নামটো কি হ'ব তাৰপিছত কি হ'ব ফাৰ্ম মানে ব্যৱহাৰ সংখ্যা মেডেল ঠিক আছে তাৰপিছত কুৱেশ্যনত বা এইটো চেম নিমেলাই ইয়াৰ লগত বি মিলাই পেলাই শুদ্ধ আনচাৰটো চোৱা এইটো বি দিয়া আছে ঠিক আছে ভিডিঅ' হ'ব নিমিলিকতা কলম গোটেইকেইটা মিলোৱাৰ কথাই কৈছে তোমালোকে মই আনচাৰটো ওলাই থৈ দিছোঁ তোমালোকে মিলাই ল'ব ঠিক আছে কোনটো লগত তোমালোকে এক্সট্ৰাক লিখি ল'বা চোৱা এইটো শুদ্ধ আনচাৰ হ'ব চি তাৰপিছত কুৱেশ্যনত কৈছা আঠাইছ নম্বৰত কৈছে যে এইটো চাই লোৱা ঠিক আছে আঠাইছ নম্বৰত কৈছে এইটো ছেম মিলাব লাগে ঠিক আছে এইটো শুদ্ধ আনচাৰটো হ'ব মই এইটো তোমালোকক কৈ দিওঁ একৰ লগত বি ডি বিভাজন হ'ল ডি বিভাজন যদি এমিবা হয় পুনৰ জীৱন দুয়ৰ লগত কি মিলিব একৰ লগত বি হ'লে ডিঅ'ৰ লগত কি হ'ব চি প্লেনেৰিয়া চাৰিৰ লগত এইটো তিনিৰ লগত কি হ'ব ডি হাইড্ৰিয়া মগলগত কি হ'ব হাইড্ৰিয়া আংগিক বিস্তানৰ লগত কি হ'ব এ দুপৰ টেঙা ঠিক আছে দেখিছে তাৰপিছত কৈছে চেম কলম চলম মিলাব কৈছে ঠিক আছে ইয়াৰ শুদ্ধ আঞ্চাৰটো দেখিছে চি মানে চি নম্বৰটো শুদ্ধ একৰ লগত কি দিছে হৃদয়যন্ত্ৰ হৃদয়যন্ত্ৰৰ লগত কি মিলিব চি তেজ পাম কৰে সেই সেনেকুৱা কৈছে কি ধুনীয়াকৈ দি দিছে নাচ দেউৰ লগত কি দিওঁ তেজৰ দ্বৈত পৰিমাণ স্তন্যপায় পানীত পোৱা যায় দ্বৈত পৰিমাণ কিয় পোৱা যায় স্তন্যপায় পানীত পিছত কৈছে তিনি নম্বৰৰ লগত বায়েকোপ ক'ত থাকে বায়েকোপ ক'ত থাকে ক'ত থাকে হাঁহত পোৱা যায় অ খে বায়ুকে তাহফাতে থাকে পাম্পে যেন হিমোগ্ল'বিনটো কি ক'ম আৰু হিমোগ্ল'বিন অক্সিজেনৰ প্ৰতি আহক্ত অক্সিজেনৰ প্ৰতি আহক্ত ঠিক আছে অক্সিজেনতে পোৱা যায় ঠিক আছে ত্ৰিছ নম্বৰ কুৱেশ্যন যি হওক মানে এটা কি কৈছে যে এটা অপৰিবাহ উষ্ণতা বৃদ্ধি কৰা হ'ল তলৰ কোনটো উল্লেখে ইয়াৰ ৰ'দৰ পৰিৱৰ্তন সঠিক হৈ বুজাইছে এ কি ক'ম আৰু মানে সেনেকুৱা লং বিধি কথা মানে কওঁতে কওঁতে ডিঙিটো কি ক'ম আৰু যিয়ে হওক তোমালোকৰ কাৰণে অলপ চেষ্টা কৰি আছোঁ তোমালোকৰ যদি অলপো মানে হেল্প হয় আশীৰ্বাদ কৰি বাৰু ঠিক আছে পৰলৰ ওচৰতে চ'ত একত্ৰিছ নম্বৰত কৈছে তলৰ ৰশ্মি চিত্ৰটোৰ পৰা উপনীত হ'ব পৰা সিদ্ধান্তটো হ'ল কি যে বিৱৰ্তন একতকৈ কম ঠিক আছে বিৱৰ্তন কি একতকৈ কম তাৰপিছত কুৱেশ্যনত পালা তলৰ জগতটোৰ নাম ক'ব লাগে এইটোৰ নাম ক'ব লাগে দেখিছা জানাইতো প্ৰাণ অ' আছে তাৰপিছত কৈছোঁ কোনটো বিকল্প তলৰ চকুটোৰ বিকাৰ সংশোধন কৰিব দি চকুৰ বিকাৰ সংশোধন কৰি দিয়ে কৰিবা অশৰি দিয়ে কৰিব ইয়াত এই যে আকৌ দি দিছে এ বি মিছা থাৰ্টি ফ'ৰৰ পৰা থাৰ্টি নাইন বাই কথ এ বি এছে উক্তি দুটা হচানে মিছা জাষ্ট ওলাব গৈছে ইয়াত প্ৰথমটোত কি দিছে চা থাৰ্টি ফ'ৰৰ পৰা ইয়াত এইটো চালেহে গম পাবা কোনটো মই আগতে কৈছো নকশত কি কৈছে যে আকাশত সূৰ্যৰ পোহৰ তলৰ উক্তিবোৰ সঁচা নে মিছা এইটো ওলাব গৈছে যে আকাশত সূৰ্যৰ পোহৰৰ বিচ্ছৰণৰ বাবে ৰামদায়ন গঠন হয় এইটো শুদ্ধ নগ'ল গম পাবা পোহৰৰ বিচ্ছৰণৰ বাবে সূৰ্যোদয় বা সূৰ্যাস্তৰ সময়ত সূৰ্যৰ ৰং ৰঙচুৱা হয় তাৰমানে কি বিতু শুদ্ধ ঠিক আছে সঁচা নে মিছা জাষ্ট কেনেকৈ কৈছে চোৱাৰ কি হৈছে এ সঁচা কিন্তু বি মিছা এটো সঁচা কিন্তু এইটো মিছা সেইকাৰণে চোৱা ইয়াত বিটো শুদ্ধ এইটো শুদ্ধ হৈছে মানে কি ইয়াৰ আঞ্চাৰ ইয়াত দি দিলা ঠিক আছে তাৰপিছত কি কৈছে যে থাৰ্টি ফাইভ নম্বৰ মানে কনফিউজ কৰা তোমালোকে আৰু এইটো চাইছা ন এইটোত চোৱা বৃহৎ নদী বান্ধতকৈ অতি অতীতৰ ফানী সঞ্চকৈ ফুনৰ ৰুজি কৰাটো বেছি ফলপ্ৰহ কি ফলপ্ৰভূ সেইটো ভুল হয় মাটি আৰু পানী অন খাইছে দুয়োটা হ'ল তাৰমানে ইয়াত চোৱা আগতে এ আৰবি দুয়োটাই সঁচা ন এয়া সঁচা কিন্তু নহয় দুয়োটাই মিছাব লাগে এ মিছাই কিন্তু এ ৰবি দুয়োটা মাছ গোট ডি নম্বৰ চোৱা এই যিটো উদ্যোগ দেখিছা তাৰপিছত কুৱেশ্যনত আহি যোৱা তলৰ উক্তিবোৰ সঁচা নিবি আকৌ সেইটোৱেই কৈছে ইটৰ পৰাগযোগ একে উদ্ভিদৰ বেলেগ বেলেগ ফুলৰ মাজত হয় ঠিক আছে ইটৰ পৰাগযোগ এইটো মিছা হয় হা ইটোৰ পৰা য'ত বেলেগ উদ্ভিদৰ ফলৰ মাজতে এইটো সঁচা তাৰমানে এটা মিছা এটা সঁচা হ'লে ইয়াত চা এইখিনি চাউল গম পাবা এটা মিছা এটা সঁচা চি নম্বৰটো ন চি নম্বৰে শুদ্ধ তাৰপিছত কুৱেশ্যন কৈছে যে আকৌ সঁচা নে মিছা অক্সিজেনে অক্সিনে অক্সিনে ডেণ্ড্ৰাইডৰ পৰা লাভ কৰা স্নেহ প্ৰেৰণা কোহৰ মাজতে চাইনেপচল শব্দ অক্সিজেন একচন মায়োলিন আৱৰণীৰ আগ্ৰহ থাকে এইটো দুয়োটাই সঁচা তাৰমানে কি হ'ব চব এই আৰু বি দুয়োটাই সঁচা এই নম্বৰটো শুদ্ধ হ'লে এইটো শুদ্ধ হ'ব ন দেখিছে তাৰপিছত কৈছে যে হিমোগ্ল'বিনৰ হিম অক্সি হিমোগ্ল'বিন প্ৰচুত কৰি অক্সিজেন কঢ়িয়াই অক্সিজেন কি কৰে কঢ়িয়াই এইটো এইটো মিছা হয় বিটো সঁচা আছে যে অক্সিজেনৰ প্ৰতি হিমোগ্ল'বিন আসক্ত বহুত বেছি এটা মিছা এটা এ ভুল হ'লে বি যদি শুদ্ধ হয় এ মিছা কিন্তু বি সঁচা তাৰমানে চি শুদ্ধ এন্সাৰটো দেখিছা যে চি অ'কে তাৰপিছত আহি যোৱা থাৰ্টি নাইন ইয়াতো ছেইম কৈছে যে এইটো বৈদ্যুতিক মতেৰে যান্ত্ৰিক শক্তিক বিদ্যুৎ শক্তিলৈ ৰূপান্তৰ কৰে কি কৰে বিদ্যুৎ শক্তিলৈ ৰূপান্তৰ কৰে প্ৰথমটো ভুল কিন্তু এটা বৈদ্যুতিক জেনেৰেট বিদ্যুতক কিছুমান গোট অনাৰ কাৰ্য সম্পাদন কৰে এ টু ভুল বি টু শুদ্ধ তাৰমানে কিছু এ টো যদি মিছা হয় বি টু সঁচা চি নম্বৰ সেইকাৰণে আনচাৰটো কি চি ঠিক আছে চল্লিছ আই খাইছে আকৌ আহি গৈছে এনেকুৱা কৈছা তোমালোক ঠিক আছে শ্ৰম্বিক বলৰেখাই কেতিয়াও কটা কাটি নকৰে যদি শুদ্ধ ভুল এইটো গম পাবা এটা নিৰ্দিষ্ট বিন্দুত শ্ৰম্বিক ক্ষেত্ৰৰে মাত্ৰ এটা দিশ নিৰ্দিশে নিৰ্দেশ কৰে তাৰমানে ইয়াত কি কৈছে যে বিবৃতি কাৰণ কেনেকুৱা কথা ক'ত শুদ্ধ ইয়াৰ পিছত কৈছে যে বিবৃতি আৰু কাৰণ দুইটাই শুদ্ধ কাৰণ বিবৃতিটোৰ শুদ্ধ অপেক্ষা তাৰমানে দুয়োটাই শুদ্ধ সেইকাৰণে এ নম্বৰটো শুদ্ধ ঠিক আছে মানে এই দুয়োটাই শুদ্ধ সেইকাৰণে কৈছে যে দুয়োটাই শুদ্ধ কাৰণ বিবৃতিটোৰ শুদ্ধ অপেক্ষা হয় তাৰপিছত কুৱেশ্যনত কৈছে যে মানুহৰ এটা সুস্থ যিয়েই হওক তোমালোকক মই এইটো ডাইৰেক্ট কৈ আছোঁ এইটোৰ শুদ্ধ এন্সাৰটো হ'ব ডি ডি মানে কি কৈছে যে এ যি আছে এ লিখা আছে আৰু ছাৰ আৰ যি লিখা আছে ডি নম্বৰত কৈছে যে বিবৃতিটো শুদ্ধ কিন্তু কাৰণটো ভুল মানে আৰটো ভুল আছে বুজি পাইছ ঠিক আছে তাৰপিছত কুৱেশ্যনত ব'লা চি এফ চিয়ে অজন স্তৰ ক্ষয় কৰে এইটোতো শুদ্ধই চি এফ চি শীতলীকৰণ অঞ্চলটো এইটো শুদ্ধ তাৰমানে দুয়োটাই শুদ্ধ তাৰমানে এ নম্বৰটো শুদ্ধ হ'ব এ বি চি ঠিক আছে ন বিবৃতি আৰু কাৰণ দুইটাই শুদ্ধ কাৰণ বিবৃতিটোৰ শুদ্ধ অপেক্ষা ফৰ্টি থ্ৰী নম্বৰত কৈছে কাৰ্বন অহং যুগৰ গঠন কৰিব পৰা একমাত্ৰ মূলক আৰু কাৰণত কৈছে যে কাৰ্বনে চতুৰ্ধ যে আৰু কেইটিচন বিটো শুদ্ধ হ'ব লাগে কাৰণটো শুদ্ধ হ'ব লাগে চে ছ এ দিয়ে দিছে তেনেহ'লে বিবৃতিটো অশুদ্ধ কিন্তু কাৰণটো শুদ্ধ ঠিক আছে তাৰ পিছৰ কুৱেশ্যনত ব'লা যেতিয়া নীলা জীৱনৰ পাতবোৰ স্পৰ কৰা হয় পাতবোৰ জাপ খায় ঠিকেইটো নীলা জীৱনৰ পাতবোৰ স্পৰ অনুভূতিৰ প্ৰতি হয় জানে তাৰমানে ইয়াত শুদ্ধ কি কৈছে যে বিবৃতিৰ কাৰণটো এতিয়া শুদ্ধই কৈছে দেখিছে কাৰণ বিবৃতিটো শুদ্ধ বেঁকা হয় ইয়াত কৈছে বিবৃতিটো শুদ্ধ কিন্তু কাৰণটো অশুদ্ধ অঁ মই কোনটো কি কৈ আছোঁ এইটো ভুল হয় হা ঠিক আছে মই এটা আকৌ কৈ আছোঁ যে বিবৃতিটো শুদ্ধ মানে প্ৰথমটো কিন্তু কাৰণটো ভুল ঠিক আছে অশুদ্ধ ফৰ্টি ফাইভ কৈছে যে চ এটা পৰিয়ালৰ জন্ম হ'বলগীয়া এটা পৰিয়ালৰ জন্ম বুলি কয় সন্তানটো ল'ৰা হ'ব নেযোৱালৈকে সেইটো বাদে পিতৃৰ ওপৰত নিৰ্ভৰ কৰে এইটো তোমালোকৰ বাবে এৰি দিছো ঠিক আছে যিয়ে হওক চাই ল'বা তাৰপিছত কুৱেশ্যনকেইটা চাই থোৱা চাইছা চোৱা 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 অ এয়া আমাৰ আহি পেলাই কি মৰিগাঁও ডিষ্ট্ৰিক্ট ঠিক আছে চোৱা মৰিগাঁও ডিষ্ট্ৰিকৰ প্ৰথম কুৱেশ্যনটো একো কৈছে সোণহিলত উত্তপ্ত কৰি সোনশিল উত্তপ্ত কৰি পুৰা চোন উৎপন্ন কৰা বিক্ৰিয়াটো তলৰ কোনটো বিক্ৰিয়াৰ উদাহৰণ হয় তলৰ কোনটো বিক্ৰিয়াৰ উদাহৰণ হয় চোৱা ডাইৰেক্ট কৈ আছোঁ বিযোজন ঠিক আছে তাৰপিছত কুৱেশ্যনত কি কৈছে যে অৱতল দাফোন এখনৰ প্ৰকাশদ্ৰজ্ঞ থ্ৰী পইণ্ট ফাইভ চেণ্টিমিটাৰ এজন তন্ত চিকিৎসকে দাফোনখন ব্যৱহাৰ কৰিলে দাফোনখনৰ পৰা দাঁতৰ দূৰত্ব হ'ব লাগিব থ্ৰি পইণ্ট দাঁতৰ দূৰত্ব ঠিক আছে থ্ৰি পইণ্ট ফাইভ চেণ্টিমিটাৰ ঠিক আছে ন তাৰপিছৰ কুৱেশ্যনত ব'লা মানুহৰ হৃদয়যন্ত্ৰটোৰ মূলতে কি হয় পৰিবহণ অঁ পৰিবহণৰ লগত জড়িত পৰিবহণৰ লগত জড়িত ঠিক আছে তাৰপিছৰ কুৱেশ্যনত কি কৈছে তলৰ সন্তুলিত সমীকৰণে পিছে এই এইটো মষ্ট মই ধৈনাকৰ কুৱেশ্যন তিনি চাৰিবাৰ পাই গৈছোঁ ঠিক আছে শুদ্ধ এন্সাৰটো কি হ'ব এ মানে এত যদি থ্ৰী হয় বিধ কি হ'ব লাগিব ফ'ৰ ঠিক আছে তাৰপিছত ছিট ওৱান মানে তোমালোকে এইটো মিলাই চাবা শুদ্ধ হৈছে ঠিক আছে তাৰপিছৰ কুৱেশ্যনৰ পাঁচ নম্বৰত কৈছোঁ খঙৰ লগত খঙ উলিওৱা ছাথাৰেক চিন চাইটেন ক'ত লগাই দিছে এ যি হওক তোমালোকে চোৱা এৰ লগত একৰ লগত যদি চি হয় গৰল ৰস ডাইৰেকশ্যন যদি গৰল ৰস হয় দুই নম্বৰত হ'ব এক কুবিভজন ছয় টকা নিম ঠিক আছে তিনি নম্বৰত হ'ব কি ই খাইছে চাৰি নম্বৰত হ'ব কি এ বি চি ডি ই পাঁচটা দি দিছে হেৰি চাৰি নম্বৰত হ'ব কি ডি পাঁচ নম্বৰত হ'ব কি বিদ্যতো কি হ'ব এ ঠিক আছে কৈহুৰকালেশ্যন কৈহুৰ কাল তাৰপিছত ছয় নম্বৰ কুৱেশ্যনত কি কৈছে দুটা চকুৰবাবে মানুহৰ অনৱমী দৃষ্টিক্ষেত্ৰৰ সহাৰ হয় ওৱান থাৰ্টি ফাইভ ডিগ্ৰী ঠিক আছে তাৰপিছত কুৱেশ্যন কি জন প্ৰজনন এক প্ৰজনন প্ৰক্ৰিয়া য'ত কি হয় এক তিনি আৰু চাৰিটো শুদ্ধ হ'ব লাগে এক তিনি হ'ব লাগিব দুটা বিভিন্ন প্ৰকাৰৰ জনন কোষৰ মিলন হয় ঠিকে আছে তিনি নম্বৰত কি হয় অজনক প্ৰজননক যিয়ে হওক তোমালোকে চোৱা চাৰি নম্বৰ জিনিয়ভাৱে সদৃশ প্ৰজন্মৰ জন্ম হয় আঠ নম্বৰ কুৱেশ্যনত কি কৈছে এচিড খাৰকৰ জলীয় এচিডৰ খাৰকৰ জলীয় দৰৱৰ ক্ষেত্ৰত তলত দিয়া কোনটো কোনকেইটা শুদ্ধ উক্তি শুদ্ধ মই চেৰা চোৱা কোনকেইটা শুদ্ধ হ'ব লাগে মই ডাইৰেক্ট এন্সাৰটো কৈ আছোঁ দুই আৰু চাৰি মানে বৃদ্ধি নম্বৰ শুদ্ধ তলৰ কোনকেইটা ঘটনাৰ বাবে ৰামদেনৰ সৃষ্টি হয় এক আৰু দুইৰ বাবে প্ৰতিহৰণ আৰু বিচ্ছোৰণৰ বাবে কি হয় ৰামদেনৰ সৃষ্টি হয় মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় কিন্তু এমি বা এই ষ্টাৰ স্পাই গাইডা স্পাই গাইডৰা কোনটো অময় প্ৰজন প্ৰজনত বৈশিষ্ট্য আটাইবোৰ অজন প্ৰজননৰ দ্বাৰা সৃষ্টি হয় দাত অক্সাইডবোৰ সাধাৰণতে কি হয় ক্ষীয় এই এই উক্তি চুক্তি ইমান লম্বা লম্বা কৰিছে নাই চূৰ্যোদৰে সূৰ্যাস্তৰ সময়ত আকা ৰং ৰঙচ হয় গোট ঠিকে আছে শুদ্ধ ৰঙা পোহৰৰ তৰং দৰেকৈ বেছি এইটো দেখোন শুদ্ধ তাৰমানে কি হ'ব মিনিমটো উক্তি এ উক্তি এ আৰু কাৰণ আৰ দুয়োটাই শুদ্ধ কিন্তু কাৰণ আৰ উক্তিৰ শুদ্ধ ব্খা নহয় ঠিক আছে আকৌ আহি গ'ল আংগিক বিস্তাৰণ পদ্ধতিৰে উৎপন্ন হোৱা যিবোৰ ক্ষেত্ৰত তলত কোনটো শুদ্ধ নহয় কোনটো শুদ্ধ নহয় যিহেতু তোমালোকে চাইছে আকৌ চাই ল'ব লাগিলে হৈছে এতিয়া এইটোৱে যে এনে পদ্ধতি উৎপন্ন হোৱা পদ্ধতিবোৰ আনুং আনুবংশিকভাৱে একে হয় একে হয় নে নহয় জানে বৈদ্যুতিক বৰ্তনীৰ সাজিবলৈ বৈদ্যুতিক বৰ্তনিৰ সাজিবলৈ বৈদ্যুতিক বৰ্তুনী সাজিবলৈ ব্যৱহাৰ কৰা কপাৰ আৰু জিংকৰ শংকৰ ধাতু যিটো বিদ্যুতৰ সু পৰিৱেশ নহয় শংকৰ ধাতুবিধৰ নাম কি হ'ব নিষ্কলাংশ তীখা নিষ্কালাংশ তীখা নিষ্কালাংশ নদী বান্ধৰ সন্দৰ্ভত তলৰ কোনটো সত্য নহয় নদী বান্ধ পৰিৱেশৰ হিতসী ঠিক তাৰপিছত কুৱেশ্যনটোত বল মানৱ দেহত মূত্ৰ সৰবৰাহ শুদ্ধ পদটো হ'ল কি বৃক্ষ পিছত মূত্ৰ মূত্ৰথালী মূত্ৰবাহ নালী মূত্ৰ নিষ্কাশন নালী ঠিক আছে ইয়াক কাৰ্বনযুক্ত কাৰ্বনিক্স এচিডটো চিনাক্ত কৰা হয় ফৰমিক এচিড এচিডটো চিনাক্ত কৰা কি হ'ব ফৰ্মিক এচিড এইটো শুদ্ধ আনচাৰ হ'ব ফৰ্মিক এচিড ফৰ্মিক এচিড যদি কোনো খাদ্য শৃংখলাটো খোৱাটো খোৱা যাতে ৱান হাণ্ড্ৰেড জোল শক্তি উপলব্ধ হয় তেন্তে ফাৰ্থমিক উপভোক্তাৰ বাবে উপলব্ধ উৎসটো হ'ব টেন জোল ঠিক আছে ওপৰত শুদ্ধ আনচাৰটো হ'ব এ তাৰপিছত শুদ্ধ আনচাৰটো কোনকেইটা হ'ব এক আৰু তিনি শুদ্ধ হ'ব এইটো শুদ্ধ হ'ব আৰু তিনিটো শুদ্ধ বেছৰ সেইকাৰণে এটো শুদ্ধ ঠিক আছে তাৰপিছত কৈছে কোনটো বিকল্পৰ যাব বাবে জীৱশ্ৰমী অন্যান্য শক্তিৰ উৎস হিচাপে ব্যৱহাৰ কৰা হয় জ্বলালে বায়ুমণ্ডললৈ ক্ষতিকাৰক গেছ নাই মষ্ট ইম্পৰ্টেণ্ট ঠিক আছে বিদ্যুৎ প্ৰৱহ বিদ্যুৎ বিভৱ বিদ্যুৎ আদান দ্ৰোধ দুৰ্যোগৰ এছাই খাইছে দেখিছে এটা এটাকৈ দেখিছে বিদ্যুৎ প্ৰৱাহটো জানে এম্পিয়াৰ বিদ্যুৎ বিভৱ ভল্ট আদানটো কলম উদুত অম আৰু একেলগে গোটেইকেইটা দি দিছে তোমালোকে এটা ঠিকেই পাইছে এইটো এইটো মানে এনেকৈ চিৰিয়েল আছানে এইটো চিৰিয়েল এইটো চিৰিয়েলত তোমালোকে চাই ল'বা এইটোৰ পৰা এটা আহিবই মই তোমালোকক কি ক'ম গেৰাণ্টি ওৱানটো সকলোৱে দিয়ে গৈছোঁ চাবা এটা আহিবই হা এম চি কিয় এম চি কোতো দিব বেছি এনেকৈ নাম দিলে দুই তিনিটা নিদিয়ে একেলগে ঠিক আছে আমাৰ দৈনন্দিন জীৱনলৈ শুদ্ধ এন্সাৰটো হৈছে এক আৰু দুই শুদ্ধ হ'লে এ শুদ্ধ ঠিক আছে তাৰপিছতো কি হৈছে এইটোৰ আঞ্চাৰটো দুই আৰু তিনি হ'লে বি এনচাৰ শুদ্ধ ঠিক আছে আকৌ চাই লোৱা তাৰপিছত আহি যোৱা শৰীৰৰ কিছুমান পদাৰ্থৰ খৰণৰ ফলত কৈশোৰ কালত আকস্মিক শাৰীৰিক পৰিৱৰ্তন দৃষ্টিগোচৰ হয় ইয়াৰ কাৰণ মূলত এ টো বি ঠিক আছে তাৰপিছত কুৱেশ্যন আহিছোঁ ছাব্বিছ নম্বৰ হ'ব ষ্টাৰ সাতাইছ নম্বৰৰ হ'ব কি ৰোধ গোলকীয় উষ্ণতা বৃদ্ধিৰ সৈতে জড়িয়তে এটা পৰিঘৰ্তন হৈছে কি হেউজ গৃহ প্ৰভাৱ ঊনত্ৰিছ নম্বৰ কি কৈছে এক আৰু দুই শুদ্ধ ঠিক আছে ত্ৰিছ নম্বৰ এ দাটো বি অডাটো বেছি সক্ৰিয় ঠিক আছে তাৰপিছত কুৱেশ্যন যোৱা একত্ৰিছ নম্বৰত মিলাব কৈছে ঠিক আছে থাৰ্টি ওৱানক খঙৰ লগত খং আমিওৱা একৰ লগত যদি একৰ লগত যদি চি হয় বিদ্যুৎ হকে জানে কেতিয়ালৈ ঠিকে আছে দুইৰ লগত চিধা চিধি চলান বিদ্যুৎ বিদ্যুৎ চম্পক চলান বিদ্যুৎ চম্ভৱ তিনিৰ লগত যদি ডি হয় বৈদ্যুতিক বিদ্যুৎ চম্পকে আৰু এইটোৰ লগত যিটো অভেচলি হ'ব ঠিক আছে চৌধ্যটো তিনি চি চোৱা বৰ্তমানৰ প্ৰজাতিৰ পৰা নতুন প্ৰজাতিৰ গঠন প্ৰক্ৰিয়া কি কোৱা হয় প্ৰজাতিকৰণ লম্বা হয় তোমালোকে চাই ল'ব বিষ পৰি ল'বা তলৰ কোনকেইটা মৌলব মৌলকেইটা মৌলকেইটা আৱিষ্কৃত হোৱাৰ পূৰ্বে মানে স্কেনিয়াম জাৰ্মি জাৰ্মেনিয়াম আৰু গেলিয়াম ঠিক আছে তাৰপিছত গৈছে প্ৰৱাহৰ দিশ চম্বু চৌম্বী চম্বক চোম্বক ক্ষেত্ৰৰ দেহৰ লগত লম্ব হ'লে দণ্ডৰ ডালত প্ৰয়োগ হোৱা বলৰমান সৰ্বোচ্চই কাৰণত কৈছে কি যে আদান চালিত পৰিবাহী দলৰ ওপৰত প্ৰয়োগ কৰা বল চম্ভৱ খেৰ দেহৰ ওপৰত নিৰ্ভৰ নকৰে কোনটো শুদ্ধ কোনটো বোল দুইটা শুদ্ধ হ'ব পাৰে দুয়োটা বুল হ'ব পাৰে ডাইৰেক্ট এন্সাৰ কি হৈছে যে এক শুদ্ধ কিন্তু এক শুদ্ধ কিন্তু আঠ শুদ্ধ মানে বুল ঠিক আছে বনৰীয়া বন্ধ বন্ধাকবি ফনৰীয়া বন্ধাকবি দেখিছা বন্ধাকবিৰ প্ৰায় হাজাৰ বছৰ পৰাই খেতি কৰি থকা হৈছে মানুহে ইয়াৰ পৰা ব্ৰকলি ফুলকবি ৰন্ধা ৰঙা বন্ধাকবি আদিৰ বিকাশ কৰিবলৈ সক্ষম হৈছে এই প্ৰক্ৰিয়াটোৰ তলৰ কোনটো উদাহৰণ হ'ব কৃত্ৰিম নিৰ্বাচন মানে কৃত্ৰিম প্ৰক্ৰিয়াও এইটো উৎপাদন কৰা হৈছে আজিকালিতো নিদিমি কি ক'বা চব খেতি কি হয় চোৱা শুদ্ধ উক্তিটো বাজি লোৱা এইটোৱে শুদ্ধ আঠত্ৰিছ নম্বৰ এইটো এয়াৰ নম্বৰ এন্সাৰ হয় পঞ্চল্লিছ নম্বৰ ফিফটি থ্ৰী ডিগ্ৰী কমাত ফিফটি থ্ৰী ডিগ্ৰী ফিফটি ফিফটি ঠিক আছে আমাৰ শৰীৰৰ বাবে অতিকৈ প্ৰয়োজনীয় এইবিলাক উপাদান হ'ল আয়োডিন এইটো শুদ্ধ আয়োডিনৰ যি হওক কুৱেশ্যনটো তোমালোকৰ পৰা আৰু শুদ্ধ থাইৰেক্সিন এইটোৰ লগত মিলোৱা শুদ্ধ চি তোমালোকে ইয়াৰ পৰা একেলগে চাৰি মিলা বিৰ লগত এক মিলা এনেকৈ মিলাই লোৱা লাগিলে ভালদৰে চাই চিতি মিলানে এবাৰেই হৈ যাব বুজি পাইছা কোনটো লগত তোমাৰ নাম মিক্স আছে ঠিক আছে তলৰ কোনটো চিত্ৰ শুদ্ধ এইটো বি নম্বৰ ঠিক আছে ঠিক আছে অকে নাই তাৰপিছত আহি যাওক নিয়ন্ত্ৰণ আৰু সমনৰ বাবে উদ্ভিদৰ কোনো স্নায়ুত নাথাকে উদ্ভিদৰ বিদ্যুৎ ৰাসায়নিক প্ৰক্ৰিয়াৰে এটা কোহৰটো ক'লৈ বাৰ্তা কৰে কোনটো উদ্ভাৱনটো ক'ল সেইটো ক'ব গৈছে এ আৰু আৰ দুয়োটাই শুদ্ধ কৈছে কিন্তু আৰ এৰ শুদ্ধ অপেক্ষা তাৰপিছত তলৰ কোনটো ৰাসায়নিক পৰিৱৰ্তন নহয় মম জ্বলি থকাটো ৰাসায়নিক পৰিৱৰ্তন নহয় পানীৰ বাষ্পীভৱন ৰাসায়নিক পৰিৱৰ্তন হয় পানীৰ বাচপীভৱন নাই এনেই প্ৰকৃতিৰ পৰা হৈ থাকে খাদ্যৰ ৰন্ধন খাদ্য ৰন্ধাটো যোনটো হৈ থাকে খাদ্যৰ পাচন দেখিছে কিন্তু মম জ্বলি থকাটো নিজে জ্বলাইছে কেনেকৈ পৰিৱৰ্তন ৰাসায়নিক পৰিৱৰ্তন সেইটো বৌদ্ধিক হ'ব শুকান হিথেলিটেশ্যনৰ লগত যি হওক শুদ্ধ আনচাৰটো হৈছে ব্লিচিং পাউদাৰ পিছত কুৱেশ্যন চাই লোৱা তোমালোকে চাই লোৱা ঠিক আছে অ'কে বাবা অ'কে ঠিক আমাৰ পিছৰ ডিষ্ট্ৰিক আহি গ'ল শোণিতপুৰ ডিষ্ট্ৰিক্ট তাত তেজপুৰ কোন কোন তেজপুৰত হাত দাঙি দিয়া অঁ চোৱা প্ৰথম কুৱেশ্যনটোৱে অলপ স্পীডতে কৈ দিওঁ তলত দিয়া বিক্ৰিয়াটোৰ জাৰক পদাৰ্থ চিনাক্ত কৰা তলত দিয়া বিক্ৰিয়াটো কি পদাৰ্থ চিনাক্ত কৰিব ক্ল'ৰিন ঠিক আছে তাৰপিছত কুৱেশ্যনটো বালাকেই আছে যে শালু সংশালনৰ তলত দিয়া কোনবিধ বিক্ৰিয়া কোনবিধ বিক্ৰিয়া হয় বিক্ৰিয়া শালু সংশেলনৰ বাবে তলৰ কোনবিধ বিক্ৰিয়া যে তাপগ্ৰাহী বিক্ৰিয়া ইয়াত কৈছে যে শালুক সংশ্লেহন তলত দিয়া কোনবিধ বিক্ৰিয়া হয় তাপগ্ৰাহী বিক্ৰিয়া শালু সংশালনটো কোনবিধ বিক্ৰী হয় ই এবিধ প্ৰাকৃতিক সূচক যিয়ে খাৰকীয় দ্ৰৱ্যক ৰঙা কৰে এইবিধেই হ'ল কি হালধি ঠিক আছে প্ৰাকৃতিক বিচাৰে এইবিলাক কি আছে বাজে এইবিলাকতো কি হয় কী ক্ৰীম হয় ঠিক আছে প্লাষ্টাৰ আৰু পিচাৰৰ হয় এনে সংখ্যক ম'ষ্ট ইম্পৰ্টেণ্ট ঠিক আছে এইটো মই দি দিছোঁ ইম্পৰ্টেণ্ট হে আৰু এইটো ইম্পৰ্টেণ্ট ঠিক আছে এইটোৰ ওল্টাটো এইটো যদি এইটো নাহে এইটো আহিব চাবা দুটাৰ পৰা এটা আহিব পাৰে তলৰ কোনবিধ দাঁতৱ অক্সাইড অৱদমী জেণ্ট জিংক অক্সাইড ঠিক আছে ছয় নম্বৰত কৈছে ইথিন কাৰ্বন কাৰ্বন ইথিনত কাৰ্বন কাৰ্বন বান্ধনীৰ প্ৰকৃতি প্ৰকৃতি কি ধি বান্দনী ঠিক আছে তাৰপিছৰ কুৱেশ্যনত ব'লা কি আছে বিশ্লেষণৰডালত তলৰ কোনবিধ দাঁতটো আহৰণ কৰা হয় ছডিয়াম ঠিক আছে তাৰপিছত কিছু অমলৰাজ গাঢ় এজনৰ থ্ৰি আৰু গাৰ এ চি এলৰ অনুপাদটো তোমালোকে এইটো সন্মুখত এবাৰ পাইছিলোঁ কিন্তু মই নকওঁ তোমালোকে যদি লওঁ গোটেইখিনি ভিডিঅ' চাইছা ক্ষুদ্ৰ ইয়াৰ পৰা এইটো দুটাৰ পৰা এটা হ'ব পাৰে ঠিক আছে তাৰপিছত চোৱা কাৰ্বানি নিজৰ মাজত বান্ধানি সৃষ্টি কৰাৰ ধৰ্মটো হ'ল কেটিনেশ্যন তাৰপিছত কুৱেশ্যনত কৈছে শুদ্ধটো কীৰ্তন যে তলত দিয়া যোগ গঠনটোৰ কাৰ্যকৰীমূলক নাম কি কীৰ্তন তলৰ যোগবোৰৰ পৰা এল এল কেন চিনাক্ত কৰা চি থ্ৰী এচেট কাহ চিত তলৰ কোনটো যোগৰ গঠন হয় এইটো সকলোৱে গম পায় ভেঞ্জিন হয় ঠিক আছে মই এইটো আঁকি দেখুৱাইছোঁ লগতে এটা ম'লৰ বাহিৰতম কক্ষত তাৰ এল কক্ষত টুৱেণ্টি ফাইভ পাৰ্চেণ্ট ইলেক্ট্ৰন আছে টুৱেণ্টি ফাইভ পাৰ্চেণ্ট মানে কি জানা ভিতৰতকৈ বাহিৰত কম আছে ত' মোলটোৰ যোজ্য়তা হ'ব কোনটো হ'ব টু টুৱেণ্টি ফাইভ চোৱা চোৱা টু চাৰিটা বাগ কৰা ঠিক আছে চাৰিটা বাস কৰিলে মানে ধৰা যি মানে মলে যিটোৱে হওক চাৰিটা বাগ কৰিলে টুৱেণ্টি ফাইভ মানে এক ভাগ ন এক ভাগ যদি বাহিৰত আহি থাকে মানে চাৰিটাৰ কেইটা এটা হ'ল তাৰমানে কি হ'ব টুৱেণ্টি ফাইভেই হ'ব ন ঠিক আছে ধৰা আঠটা আছে আঠটাৰ দুটা হ'ল মানে এইটি হ'ব টুৱেণ্টি ফাইভ মানে চাৰিটাৰ পৰা মই তোমালোকক কেনেকৈ বুজাওঁ ধৰা টুৱেণ্টি ফাইভ মানে বহিৰতম কক্ষত বহিৰতম ককত এটা মূল বৈতম ককত বৈৰতম কক্ষতটো আঠটাই থাকে ন সেই আঠটাক মানে চাৰি ভাগ কৰা দুইটা থাকিব এতিয়া কম ফেশ্বনত মানে ফুল মৌল এটাত বহিংক ভৰ্তি হৈ থকাটো আঠটাই বুজায় ঠিক আছে তাৰপিছত কুৱেশ্যনত কৈছোঁ যে এখন এখন তুমি এখন অৱতল দাপনৰ সন্মুখত এটা লক্ষ্য বস্তু ক'ত বস্তু কৰিবা যাতে তুমি বস্তুটো থিয় আৰু বিবাহ পোৱা যায় এফৰ ভিতৰত তাৰপিছত কৈছোঁ যিয়ে হওকটো চকুৰ কোনো ক্ৰিয়াৰ বাবে চকুৰ লেঞ্চৰ বাবে যি চিলেৰি পিহি হাইপাৰ মেট্ৰ হাইপাৰ মেট্ৰফিক চকুৰ বাবে নিকট বিন্দুটো হ'ল কিমান টুৱেণ্টি ফাইভ চেণ্টিমিটাৰতকৈ বেছি তাৰপিছত কৈছে এজন বিদ্যুৎ চকুৰ লেন্সৰ লাহে লাহে দুগ্ধ সদৃশ হোৱাৰ ফলত দোৱা কোৱা দেখে এইজন বৃদ্ধি কি বিকাৰিছে সকলোৱে জানে কেটাৰেক্টৰ কি দৃষ্টি বিকাৰিছে কেটাৰেক্ট অন্য এইটো কেটেৰেক্সটো ভুল হ'ব লাগে মোৰ জনামতে তোমালোকক চাবাচোন এইটো মোৰ জনামতে এইটো এইটোতো কনফিউজ আছে ঠিক আছে কিন্তু এইটো শ্ব' কৰে কিন্তু মোৰ এইটো হ'ব লাগে আগতে দি দিছে কি কৰিম ঠিক আছে আৰু চাবাচোন এইটোত কনফিউজ আছে তাৰপিছত কুৱেশ্যনত চোৱা ওৱান জোল ইজু ইজুকেলটো কিমান ওৱান বল ঠিক আছে দেখিছে তাৰপিছত কুৱেশ্যনটো চোৱা এটা ইলেক্ট্ৰনৰ আদান মান হয় ওৱান পইণ্ট ছিক্স ইনটু টেনটে ডেভ মাইন নাইণ্টি কালভেন কলম ঠিক আছে বৰগ একৰ পৰা মোৰ লগৰ কি বুলি কয় এলকালি হস ৰজৱৰ্তনী হস বৰ্তনী হোৱাৰ সময়ত বৰ্তনীটো পাবা ভোজন পৰিমাণে বাৰ বাৰ আহি আছে এইটো হা ইম্পটেণ্ট হয় ইলেক্ট্ৰমেগনেটৰ অন্তৰ্ভাগত ৰক্ষাৰ থাকি কোমলো ফোন পৰিৱেশীৰ মাজেৰে যোৱা প্ৰৱাহৰ বাচিম ক্ষেত্ৰৰ আকাৰ কি হয় এককেন্দ্ৰিক ভিত্তিক সৌৰ উদ্ৰোগকৰ পৰিমাণ ওৱান পইণ্ট ফ'ৰ কিলো মিটাৰ স্কোৱাৰ তলৰ কোনটো সৌৰ শক্তিৰ আধাৰ আধাৰ কি হয় আধাৰিত নহয় শুদ্ধ উত্তৰটো হ'ব চি নিউক্লিয় শক্তি এটা খাদ্য শৃংখলত সিংহ কোনটো পৌষ্টিক স্তৰ অন্তৰ্গত প্ৰডিউচাৰ উৎপাদক নহয় এইটো শুদ্ধৰ হ'ব দ্বিতীয় উপভোক্তা ঠিক আছে তলৰ কোনটো কৃত্ৰিম পৰিৱেশতন্ত্ৰ কোনটো খেতি পথাৰ হিমাচল প্ৰদেশৰ স্থানীয় অঞ্চলটো জলসিঞ্চন পদ্ধতি কুলভ হয় যিহেতু লম্বা কুৱেশ্যন শুদ্ধটোত হ'ব দুয়োটা উক্তি ক ৰখ শুদ্ধ কৰোটা উক্তি ক ৰখ শুদ্ধ অঁ ইয়াত দিছে ডাইৰেক্ট ইংলিছত দিছে আৰু ইয়াত এক্সট্ৰা এক্সট্ৰা কুৱেশ্যন দিছে ঠিক আছে একত্ৰিছ নম্বৰত যি কুৱেশ্যনটো হ'ব শৰ্দাৰ হৰ্দাৰ সৰোবৰ বান্ধ শৰ্দাৰ সোবৰ বান্ধ নৰ্মদা বচাওঁ আন্দোলন কোনখন বান্ধৰ উচ্চতা বৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ নৰ্মদা বচাও আন্দোলন নৰ্মদা বচাও আন্দোলন শুদ্ধ উত্তৰটো কি আছিলে যে শৰদাৰ সুৰোবৰ বান্ধ বায়ুৰ্বনোভাঙি কাৰ্বন ডাই অক্সাইড পানী আৰু শক্তি উৎপন্ন হোৱা বিক্ৰিয়াটো সম্পাদিত হয় মাইট্ৰান্দিয়াত ঠিক আছে ভচলীৰ কোন অংশত প্ৰটিনৰ পাচন আৰম্ভ হয় পাকস্থলীত অত্যাধিক পৰিশ্ৰম কৰিলে পেহী কোঁহত উৎপন্ন হ'লে হঠাৎ আমাৰ পেহী হীৰামৰি ধৰে গেছত মানে কি হ'ব লেক্ট্ৰিক এচিড উৎপন্ন হ'লে হঠাৎ আমাৰ পেহীত হীৰামৰি ধৰে পোহৰৰ দিহত উদ উদ্ভিদৰ সঁহাৰি আৰু চলন বোলা হয় কি পোহৰাণুবেগী পোহৰানুবেগী তলৰ কোনবিধ উদ্ভিদ সঞ্জীৱনী পদাৰ্থ হয় চাইটানিন দুয়োধৰ সঞ্জীৱনী পদাৰ্থ ঠিক আছে যেতিয়া হঠাতে ৰন্ধি কুকুৰে ভোকে বা আমি বৈ খাওঁ বোকে আমি বৈ খাওঁ সেই সময়ত আমাৰ এটা নিবাঢ়ি যায় ইয়াৰ কাৰণে আমাৰ শৰীৰত এবিধ হৰমনৰ নিহৰণ কৰে এই হৰমনবিধেই হ'ল কি এড্ৰি নেলিন এড্ৰি নেলিন আৰু এটা তোমালোকক মই কুৱেশ্যন দেৰিও নে নদৰি এনেকুৱা ভাবিছোঁ নাজানো কাৰণ এনেকুৱা হয় মই তোমালোকক কৈ আছো যদি তোমালোকক ক'ব পাৰা এনচাৰটো কমেণ্টত জনাই দিবাচোন মানুহে চাবা প্ৰস্ৰাৱ কৰাৰ সময়ত প্ৰস্ৰাৱ কৰাৰ আগতে শৰীৰ টিহি ঘূৰি নিমাৰে সেইটো সময়ত কি বা কোনটো হৰমন নিহৰণৰ ফলত এনেকুৱা হয় মানে বয়তে হয় এক্সোৱেলি কিবা এটা চায়েঞ্চ আছেনে ইয়াত ক'বচোন এন্সাৰটো কি হ'ব যি জানা আৰু ইয়াত মানে এদিন এলিনৰ কাৰণেহে এনেকুৱা মনত কেইবিধো ম'ষ্ট ইম্পৰ্টেণ্ট ইউনিক কুৱেশ্যন হয় বুজি পাইছে এতিয়ালৈকে পোৱা নাই লালুটি ওলোৱা আৰু বমি হোৱা প্ৰক্ৰিয়াৰ আমাৰ মস্তিষ্কৰ এই অংশই নিয়ন্ত্ৰণ কৰে কি মেডুলা পিছৰ কুৱেশ্যনত আহি গৈছোঁ যে পৰাগদানীত পোৱা যায় পৰাগ ৰেণু ঠিক আছে তাৰ পিছত কুৱেশ্যন লম্বা হয় কিছুমান একোৱে জীৱনৰ ক্ষেত্ৰত একে এলেথাৰে বহুবাৰ বিভাজনৰ ফলত বসংখিনি নতুন ক'ৰ সৃষ্টি হয় তেনেধৰণৰ প্ৰজনন কোনটো জীৱদাৰত সংঘটিত হয় প্লাছ মিডিয়াম আংগিক বিস্তাৰৰ তলৰ কোনটো পদ্ধতি কৰিব নোৱাৰি ৰেণু উৎপত্তি ঠিক আছে ৰেণু উৎপত্তি তাৰপিছৰ কুৱেশ্যনত ব'লা যে এটা সমভিত্তিক অংগৰ উদাহৰণ হ'ল কি বাদলীৰ ডেউকা আৰু পকিলাৰ পাখি তাৰপিছৰ কুৱেশ্যন আছে বিভাজনৰ লগত কোনটো সাধাৰণভাৱে জড়িত এটা চীনা ল'ৰা তাৰপিছত আহি যে আহি গৈছে এইটো মুষ্টিমৰে আগতে যতভাৱে বেলেগ বেলেগ চাৰিটা বংশানুকুৰমী প্ৰভাৱ আকৃতি আৰু বীজৰ বৰণ দি এইটো মাৰি দিবা নাইন ইষ্ট্ৰী থ্ৰী ষ্টু ওৱান ঠিক আছে তলত দিয়া কোনো পদাৰ্থ লেন্স তৈয়াৰ কৰিবলৈ ব্যৱহাৰ কৰিব নোৱাৰি মিটিকা ঠিক আছে ফৰ্টি ছিক্স অ'কে তাৰপিছত সেই নিচু আছো সঠিক চিগেৰি লৈ জাম চি নে हसी लंग रे ये खबर खा दी दुनिया हो बास्का डिस्ट्रिक्ट बास्का डिस्ट्रिक्ट तुम्हारे कहने के देखो ये ठीक है सर बाक्सा डिस्ट्रिक्ट सुआ सुआ

এয়া আহি গৈছোঁ যোৰহাট ডিষ্ট্ৰিক্ট চোৱা প্ৰথম কুৱেশ্যনটো কৈছে কি দৈত গছৰ পশ্চিম কুচনাকে লঘু ছালফিউৰিক এচিডৰ লগত ছ'ডিয়াম দাঁতো এটুকুৰা যোগ কৰিলে তলত দিয়া কোনটো গেছ উৎপন্ন হয় হাইড্ৰজেন তলৰ কোনটো সূৰ্যৰ পোহৰৰ দ্বাৰা বিবেচিত কৰিব পাৰি ছ'ডিয়াম ক্ল'ৰেইড কেঁচা গাখীৰৰ পি এইচৰ মান ছিক্স ই দৈত পৰিণত হ'লে ইয়াৰ পি এইচৰ মান কিমান হ'ব ছিক্সতে কম ঠিক আছে তাৰপিছত কুৱেশ্যনটো চোৱা তলৰ কোনটো দাঁতে উতলা পানীৰ গছৰ লগত বিক্ৰী কৰা জিংক তাৰপিছত কৈছে ভিটাননত থকা কাৰ্যকৰী মৌলকটো হ'ব কাৰ্বন ডাই অক্সাইড কাৰ্বন ডাইড নহয় কাৰ্বন মন অক্সাইডে ঠিক আছে যিয়েই হওক তোমালোকে ইফালে ইফালে ডায়েৰী দিয়া থকা মাজাৰটো সেইটো লিখি থৈ দিবা ঠিক আছে ৰাচি নিদিলোঁ কোনো এটা মল এক্সৰ ইলেক্ট্ৰিন টু পইণ্ট এইট পইণ্ট ফাইভ মলটোৰ নাম কি জানা দহ পোন্ধৰ নম্বৰ মলতো যিয়ে হওক মনত পেলাই কৈ দিবা আৰু ক'ত আছে তোমালোকে মানে এটা কথা কি জানে সেই ডাইগ্ৰামটো ডাইগ্ৰাম বোলে চৰি এটা টেবুলটো আছে ন মলৰ টেবুলটো সেই টেবুলটো ভালদৰে এবাৰ ফকাছ কৰি চাই থ'বা আৰু এইকেইটা মই মোৰ ষ্টুডেণ্টক মানে প্ৰেক্টিকেলত দিছিলোঁ এই গড়টো ধুনীয়াকৈ বনাবলৈ বনালে মানে আইডিয়াটো থাকে তোমালোকে বনাই লাগিলে চাৰ্টৰ নিচিনা ওলমাই থ'ব পাৰা ঠিক আছে পৰ্যায়ত তালিকাত মলৰটো স্থান হ'ব ফিফটি পাঁচ ফাইভ বৰ্গত ঠিক আছে মানে বৰ্গৰ ফাৰ্ষ্টত ঠিক আছে তাৰপিছত কুৱেশ্যনটো ছাৰ তলত কোন কোনটো গোটৰ সালুক সংস্থনৰ সময়ত নঘটে কাৰ্বন জাৰণৰ দ্বাৰা কাৰ্বন ডাই অক্সাইডত উৎপন্ন ঠিক আছে কুৱেশ্যনটো কৈছে এটা স্নায়ুকোষক বৈদ্যু বৈদ্যুতিক প্ৰেৰণাবোৰ ৰাসায়নিক পদাৰ্থলৈ মুক্ত হয় গৰ্ব হয় এনচাৰটো হৈছে এফ থ্ৰী জেনত অখ এখন অৱতল দাপন ব্যৱহাৰ কৰিব নোৱাৰি গাড়ীৰ ফিচফালেচন হিচাপে গতিকে এটা হয় কিন্তু এইটো নহয় এজন ব্যক্তিৰ চকুৰ দূৰবিন্দু চকুৰ বিন্দু দূৰবিন্দু চকুৰ পৰা টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ আঁতৰত অভিযুক্ত ব্যক্তিগৰাকীৰ দৃষ্টি বেকাৰটো হ'ল কি হাইবাৰ মেট্ৰ' বে অকিলে জনাইতো ঠিক আছে তাৰপিছত কুৱেশ্যনটো হৈছে যে ৰোদকতাৰে আছে একো কম মিটাৰ ঠিক আছে তাৰপিছত কুৱেশ্যনটো হৈছে জৌম্ব ক্ষেত্ৰত গতি কৰা কোনো বিদ্যুৎ পৰিৱেশ অঞ্চলটো নাইণ্টি ডিগ্ৰী তল কোনটো তাতে নিউক্লিয় শক্তি প্ৰবন্ধনত ইন্ধন হিচাপে ব্যৱহাৰ কৰা হয় প্লুটিনিয়াম কি হিচাপে নিউক্লিয় শক্তি প্ৰবন্ধন প্ৰকল্পত ইন্ধন হিচাপে তাৰপিছত পৰিস্থিতিৰ শক্তিৰ প্ৰভাৱ সদায় একমুখী হয় একমুখী হয় ঠিক আছে ছ তাৰ পিছৰ কুৱেশ্যনত কি কৈছে পৰিস্থিতি তন্ত্ৰ শক্তিৰ প্ৰভাৱ সদায় একমকি হয় অমৃতা দেৱী বিষ্ণুৱে কি গছৰ সুৰক্ষাৰ বাবে নিজৰ জীৱন ত্যাগ কৰিছিল খেজৰি গছ খেজৰি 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 গছ ঠিক আছে অমৃতা দেৱী বিষ্ণুৱে কি গছৰ খেজৰি গছ পিছৰ কুৱেশ্যন কৈছে তলত দিয়া খাদ্যৰ শৃংখলত হৰিণ নোহোৱা হ'লে কি হ'ব মৰি যাব কি হ'ব হৰিণ নহ'লে কি হৈ যাব যে বাঘৰ সংখ্যা ৰেয় পাব আৰু ঘৰ পৰিমাণ বৃদ্ধি পাব গাহ মানে বাঘটো মৰি যাব ঠিক আছে তলৰ কোনটো এইটো আগতে ফাইছে কিন্তু মানে কৈ দি যে ইম্পৰ্টেণ্ট হয় তলৰ কোনটো জীৱাশ্ম ইন্ধনৰ দহনৰ ফলত উৎপন্ন হয় ছ'ডিয়াম অক্সাইড জীৱাশ্ম দহনৰ ইন্ধনৰ দহনৰ ফলত উৎপন্ন নহয় কি হয় চ'ডিয়াম অকণত ছ'ডিয়াম নহয় উৎপন্ন নহয় পিছত কৈছে যে ওচৰৰ ওচৰি ওচৰৰ দাবা দূৰৰ বস্তু স্পষ্টকৈ দেখাত সহায় কৰিবলৈ চকুৰ ভিতৰত কি হ'লে নহয় লেন্সখন ক্ষীণ বা শকত হয় পিঁয়াজ আৰু ভেনিলা ডেছ সুযোগ গাইনেদ্ৰিক সূজক তলৰ কোনটো অদাটো জ্বলীয়া অদাটো জ্বলীয়া ভ্ৰমিন কি ভ্ৰমিন এলকোহল জাৰিত হ'লে কি উৎপন্ন হয় কাৰ্বক্সালিকে যদি উৎপন্ন হয় ৰেজিন আৰু আঠা ৰেজিন আৰু আঠা ডেছ মানে কি জাইলেম কলাত উদ্ভিদ সঞ্চিত কৰি ৰাখে পিছৰ কুৱেশ্যনটো চোৱা ডেছ হৰম'নৰ সংশ্ সংশ্লেষণৰ বাবে আয়োডিনৰ প্ৰয়োজন হয় থাইৰেক্সিন হৰমনৰ সংশ্লেষণৰ বাবে আয়োডিন প্ৰয়োজন হয় প্লাজমডিয়ামে বহু বিভাজন প্ৰক্ৰিয়াৰে বঙহ বিস্তাৰ কৰে চকুৰ বিৱৰ্তন হ'ল বায়ু বিৱৰ্তনৰ এটা উদাহৰণ চৰি চকু বিৱৰ্তন ইটো মোক লগাই দিছে চকু বিৱৰ্তন হ'ল পৰ্যায়ৰ বিৱৰ্তনৰ এটা উদাহৰণ তাৰপিছত কৈছে যে বায়ু মাধ্যমত পোহৰৰ দুটি আটাইতকৈ বেছি ডেছ আছে ডেছত বায়ু বঢ়াই দিবা ঠিক আছে তাৰপিছত কুৱেশ্যন অলপ বলাওঁ চলেন ভিতৰত চম্বুক ক্ষেত্ৰ প্ৰকৃতি হয় ভৌ হম হয় নিউক্লীয় শক্তি এক প্ৰকাৰৰ কি হয় অপৰম্পৰাগত শক্তিৰ উঠ দুৰ্গন্ধিত নহ'বৰ বাবে চৰিবাৰী তেলজাতীয় খাদ্য বস্তু কি যোগ কৰা বিচাৰক সকলোৱে জানে ঠিক আছে তলৰ কোনটো লৱণৰ বৰণ নীলা কৰে বৰণৰ লৱণৰ বৰণ নীলা এইটো কেলছিয়াম ছৰি কপাৰ ছালফেট ঠিক আছে এলুমিনিয়াম দাঁতটোৰ কোনটো ধৰ্মত তাৰ প্ৰস্তুত কৰাত ব্যৱহৃত হয় তাৰ প্ৰস্তুত কৰাত মানে দ নমনীয়তা নমনীয়তা যিমানেই মানে নমনীয়তা হৈ থাকিব চোৱা প্ৰপানৱেক এচিডৰ গৰ্টন হ'ল এইটো এ নম্বৰ হুটা পঁয়ত্ৰিছ নম্বৰ চোৱা বজাবিত তালিকাত বৰগুড় এটা যিয়ে হওক এ নম্বৰ হোটাম ছয়ত্ৰিছ নম্বৰ থাৰ্টি ছিক্স আমাৰ দেহৰ কোন অংশত তেজ অক্সিজেন শোষণ কৰি লয় তোমালোকে এইটো কৰিবা কমেণ্টত কৈ দিবা কিন্তু অঁ চোৱা পিছত কৈছে যে উদ্ভিদৰ পোহৰৰ দিহে হোৱা চলনত কি বুলি জনা যায় ৰসায়নো বিকি এপাহ ফুলৰ প্ৰজননৰ অংগবিলাকক কি কি প্ৰজননা অংগবিলাক কি কি পুংকিহাৰৰ ষ্ট্ৰিক সেইটো থাকে এইকেইটাই থাকে ন প্ৰাকৃতিক নিৰ্বাচনৰ দ্বাৰা জীৱৰ জীৱন প্ৰক্ৰিয়াসমূহ জীৱন জীৱৰ ক্ৰম বিকাশ হোৱা সূত্ৰ দাঙি ধৰিছিল কোনে দাৰুণে দাৰিনে ধৰিছিল আৰু তেওঁ এটা কিতাপ বুক লিখিছিল এইটোৰ ওপৰত এটা কুৱেশ্যন আহিব পাৰে মষ্ট ইম্পৰ্টেণ্ট হয় মই কৈ আছো অৰিজিন অফ স্পীচিন নামৰ অৰিজিন অফ স্পীচ নামৰ গ্ৰন্থটোৰ ৰচক কোনবা কোনে লিখিছিলে বা কোনে ৰচনা কৰিছিলে যিয়েই হওক দাৰুণ এইকেইটাটো কম ভাবিছোঁ হেনৰি মাজৰ পিছৰ কুৱেশ্যনত আহি যোৱা দাফোন যদি দাফোন এখনৰ বিৱৰ্তন প্লাছ হাঁহ পোৱা গ'ল তেন্তে দাফোনখন কি প্ৰকৃতিৰ কণ উত্তল এঞ্চ মানে উত্তল প্ৰকৃতিৰ ঠিক আছে পিছৰ কুৱেশ্যনত আহি যোৱা তৰাৰ ত্ৰণি তিৰবিৰাই থাকে কিয় পুহু কি বায়ুমণ্ডলীয় প্ৰতিহৰণৰ বাবে নিক্ৰম কি হয় ক্ৰমিয়াম আৰু নিকেলৰ সংকটটো হয় বৈদ্যুতিক ইস্ত্ৰিত টু টু জিৰ' বল্টত চলা অৱস্থাত ফিউষ্টাৰৰ মান হ'ব পাইভ এম ফেয়াৰ সৰু বৰ বান্ধ কোন নদীৰ ওপৰত নিৰ্মাণ কৰা হয় নৰ্মাদ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন বাৰ বাৰ পাই আহিছোঁ তলৰ কোনটো পদাৰ্থ জীৱ নিৰ্মীকৰণ পদাৰ্থ এলুমিনিয়াম পাৰ্ট তাৰপিছত চোৱা 啊啊啊啊啊！再见，我，再见说。

মই গোটেইখিনি অসমৰ গোটেইকেইটা ডিষ্ট্ৰিকৰ তেজপেপাৰখন দেখুৱাই দিছোঁ ইয়াৰ পৰাই চাবা একদম হাণ্ড্ৰেড পাৰ্চেণ্ট কমন কৰিবা যদি টু হাণ্ড্ৰেডে দিলোহেঁতেন ইয়াৰ পৰা দিলেহেঁতেন মানে গোটেইকেইটা কিতাপৰ পৰা কুৱেশ্যন উলিয়াই দিছে ন বুজি পাইছা একচুৱেলিটো এটা কুৱেশ্যন বেংক হয় গমেই পাইছা বিশ্বনাথৰ মইনা মাইনা বাপুসকল তোমালোকে চোৱা ছ'লভ কৰিবা হা সকলো কাৰণে কৈছা নি দেৱালী কৈছ অঁ ড'ন মাইণ্ড আৰু যদি বেছি তোমালোকৰ অসুবিধা হয় মোক ক'বা মই চ'ল্ভ কৰি পিছত ভিডিঅ' এৰি দিম বহুত লম্বা হয় বুজি পাইছা ওলাই পেলাই ভিডিঅ' বনোৱা তথাপি যিখিনি কৈছোঁ তোমালোকে ধুনীয়াকৈ পঢ়িল তাৰপৰাই হৈ যাব বুজি পাইছা এইকেইটা যদি নোৱাৰা বাদ দিবা হেডেক ল'ব নালাগে অশেষ শেষ হৈ গৈছে এটা পেজ আছে নেকি এইয়া আমাৰ ফেনিছ ন প'ষ্ট কৰি দিবা প'ষ্ট কৰি চাবা তোমালোকৰ যদি এইকেইটা চ'লভ নকৰাকেইটা যদি অসুবিধা হয় মোক ক'বা মই চ'ল্ভ কৰিলেকেইটা তোমালোকক দি দিম অসুবিধা নাই আৰু মোক ইনষ্টাগ্ৰামত লাগি লাগিছে আমি যদি বা নাম কৈছে এয়াৰ ইন্স্পাৰ টুৱেণ্টি ফ'ৰ এয়া আমাৰ জেনেৰেল চাইন্স ফাইট থেংক ইউ